America Rastrapoti Notun Swaistha Gobehona Hongstar. Prosto etu নহয় যে কোনি আগত আহিছে নে কুকুৰা আগত আহিছে বা ৰাজনীতি আৰু ৰন্ধাবঢ়াৰ লগত সম্বন্ধ আছে নাই হে কালিনে পৰখি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পাইকাৰ কুচিত প্ৰণীতা হোটেলত ৰখি চাহ খাবলৈ বা চাহৰ জুতি লবলৈ যেতিয়া ঘুমাইছিলে তাত যেতিয়া ভিৰটো দেখিছিলে তেতিয়াই কিন্তু এটা অনুমান লগাব লাগিব যে ৰাজনীতিবিদসকল যেতিয়া খোৱাবোৱাৰ লগত জড়িত হৈ যায় বা যেতিয়া সেই খোৱাবোৱাৰ লগত জড়িত হৈ থকা ৰাজনীতিবিদজন প্ৰকাশ্যে বাহিৰলৈ আহে তেতিয়া কিন্তু তাৰ টিআৰপি বা তাৰ ফেসবুকৰ লাইক বা ইউটিউবৰ লাইক ভিউজ বাঢ়ি যায় ইয়া প্ৰমাণ কৰিছিল অকল আমাৰ মুখ্যমন্ত্ৰী নহয় ইয়াৰ আগতে কমলপুৰৰ বিধায়ক দিগন্ত কলিতায়ো এটা ধাবাত ৰখি তেখেতে চাহ বনাইছিলে বা আগৰ প্ৰাক্তন সাংসদ আৰু ৰাজ্যিক বিজেপিৰ সভাপতি বিজয় চক্ৰৱৰ্তী বাইদেউ আগত যেটা প্ৰেছ কনফাৰেন্স দিছিল তেখেতে নিজে ঘৰৰ পৰা নাইকলৰ লস্কৰা বনাই লৈ আইছিল আৰু আমি তাৰ জুতি লৈছিলোঁ সো এটা সম্বন্ধ আছে ৰাজনীতিবিদ আৰু নেতা বিধায়কসকলৰ আৰু ৰন্ধাবঢ়াৰ লগত এটা সম্বন্ধ আছে কিবা দুটাই বুলে পলিটিক্স আৰু পাকঘৰৰ মাজত এটা অটুট সম্বন্ধ আছে আৰু সেই সম্বন্ধ বিচাৰিয়ে আমি পলিটিক্যাল পাকঘৰৰ আজিৰ এপিসোডত প্ৰাক্তন বিধায়ক আৰু বৰ্তমান ভাষিক সংখ্যালঘু উন্নয়ন বৰ্ডৰ চেয়াৰম্যান শিলালিত দেৱৰ ঘৰত আহিছো তেখেতৰ এয়া নিজৰ ঘৰৰ পাকঘৰত আহিছো দুপৰীয়া সময় তেখেত খুব ব্যস্ত আছিলে আৰু তেখেতে কৈছে যে আজি এই সম্বন্ধটো আমাক দেখুৱাব ৰাজনীতি আৰু ৰন্ধাবঢ়া সম্বন্ধ দেখুৱাব কিন্তু তেখেতে এনেকুৱা এটা আজি ব্যঞ্জন বনাব যি হয়তো সকলো ৰাজনীতিবিদে শিকিব লাগে কাৰণ তেখেতৰ হাতত সময় নাথাকে এনার্জি লাগে প্রোটিন লাগে সো আজি তেখেতে জি বনাবো তাত সকলো আছে এটো সিদ্ধান্ত দেবে ভালকে জানে যে একেবারে কম সময়তে বেশি কথা কেনে কব পারে খুব একদম টু দি পয়েন্ট কেনে কথা কব লাগে আর কেনে কে একেবারে হিসাবত খানা বনাবো লাগে প্রথমতে আজি আমাৰ এই শোত আপোনাৰ স্বাগতম এনেটো প্ৰেছ কনফাৰেন্স পলিটিক্যাল বাইটস হেব্ৰত আপুনি পাকৈত ভাবিছিলে ৰন্ধা বঢ়াৰ টেলেন্টটো দেখাব লগা হ'ব কেতিয়াবা টিভিত এবাৰ দেখাইছো মই দেখাইছিনি এবাৰ কোন এটা চ্যানেলত মাতিছিলে কি ৰান্ধি দেখাইছিলে তেতিয়া মই চিকেন বনাইছিলো একদম সহজ পথত মানে প্ৰেসাৰ কুকাৰত কেনেকে হুনকালে চিকেন বনাব পাৰি আমিনো কি পাপ কৰিছিলো যে আজি চিকেনৰ কোনিটোহে আছে চিকেন নাই নাই মানে কি হল একেটাই বস্তু বাৰবাৰ বনাই থাকিলে হয়তো যিসকলে সেই সময়ত দেখিছে মই চিকেন বনোৱাটো তেইখানে আকো যদি একেটাই চিকেন দেখা পায় ক্যামেরা আড়ত থকা সঞ্জয় বড়াও মিহিমিকে হাসিছে ভাবিছিও ভাবি আইছিল যে চিকেনটোকে খাম কিন্তু এক কোনি খায় সন্তুষ্ট লব না কিন্তু আপনি আরম্ভণিতে কই দিলে যে আগত কোনি নে পিছত কুকুৰা কোনি আগত তেইখানে কুকুৰাটো আগত আহি গলে বাৰ এটা কোনিটো আহিছে ডিবেট চলি আছে হয় আজি প্ৰথমতে তো কি বনাই খাব হেয়া আমি জানিব বিচাৰিম আহক কি কি খাব কওক মই হাসা কথা কব গলে বেশিরভাগ মোৰ জীৱনত হোটেল ধাবা ৰেষ্টুৰেণ্ট হোস্টেল তেনেকে মই খাইছো বা কাৰ্যকৰ্তাৰ ঘৰতে খাইছো তেইকা নিজৰ ঘৰত যে খুব মানে বেছি সময় দিব পাৰিছো তেনেকুৱা নহয় দ্বিতীয়টো হৈছে কি যে আপুনি জানে যে মোৰ গুৱাহাটীটো ঘৰ হোজাইটো ঘৰ তেইকাৰণে মই খুব ট্ৰাভেলিং কৰি থাকো তো হোজাইত গলেও মোৰ সময় কম থাকে গুৱাহাটীত আহিলো আৰু বেছি ব্যস্ত হৈ যাওঁ কাৰণ গোটেই অসমৰ আমাৰ যে সকল মানুহৰ লগত ইনভলভমেন্ট আছে তেওঁলোকো আহি থাকে তো এনেকুৱা এটা বস্তু হুজাইটো আপোনাৰ পলিটিক্যাল বাড়ি এটু হৈ গল নিজৰ বাড়ি না দুইটাই বাড়ি দুইটাই ঘৰ দুইটাই মানে ঘৰ আৰু তাতে মই কোনো ডিফাৰেন্স নহয় আৰু মই আৰে ৰিফিউজি লৰা হয় যোত যাম হেতুৱে নিজৰ ঘৰ কথাটো বুঝা নাই তেই কাৰণে মই তেনেকুৱা এতিয়াও ইমান বছৰ পিছতো আপুনি ৰিজকে ৰিফিউজি বুলিয়ে ধৰে না মোৰ দেউতাটো ৰিফিউজি আছিলে আৰু ৰিফিউজিৰ লৰাটো আৰু অলপটো ৰিফিউজি মেন্টালিটি থাকিবই তেইখানে মই এটা ঠাইত থাকি পেলাও ভাল নাপাওঁ থাকে তাৰ মানুহে আপোনাক আকৱালি লৈ নাই কাৰণ আপুনি ৰিফেলি ৰিফিউজি মেন্টালিটি লৈ আছে তাৰমানে যেমে জাহাকা ওয়াহাকা হৈ গয়া সেই মানুহে আপোনাক আকৱালি সেই মানুহখিনি যে মোক নললে হয় তেতিয়া আজি হোজাই মানুহৰ ইমান মৰম নাপালো হয় কাৰণ হসা কথা কব গলে মই বিশেষকে হোজাইত মই জন্ম হোৱা নাই বা হোজাইত মোৰ বাল্য কালটো মই তাতে পোৱা নাই কিন্তু বিগত ধৰক 25 বছৰ ধৰি মই হোজাই লগৰ মোৰ সম্পৰ্ক আৰু এই হুজাইৰ পৰা প্ৰথমবাৰ মই পৰাজিত হৈছো দ্বিতীয়বাৰ মই 1 লাখৰ অধিক ভোট পাই পেলাই জিকিছো তেইখানে হুজাইৰ মানুহৰ যেটো মৰম তেওঁৰ লগত যেটো স্নেহ হেতু পোৱাৰ কাৰণে কিন্তু তেওঁলোকে ফিল কৰিছে যে এইজন মানুহ কিন্তু একদম আমাৰ ইয়াতে জন্ম নললেও তেওঁ কিন্তু এই মাটিটোক নিজৰ বুলি গ্ৰহণ কৰিছে হয় কক এটা কি আমি এটা হল কি যে এনেকুৱা এটা ডিশ যেটো আমি হৰুতে খুব খাইছো মাও বনাই আমাক খুৱাইছে এটো হল আমাৰ জেনে ৰহৰ ডালি মানে কোনি দি পেলাই তো তাতে আমি প্ৰটিনো পাই গলো ভিটামিনসো পাই গলো লগতে ভাত হলে মানে ভেজ নন ভেজ দুটা একে লগতে একে বাৰতে হৈ গল তো তেনকাটা প্ৰিপাৰেচন আমি হৰুৰ পৰা খুব খাইছো ৰাতিপুৱা বিশেষকে কামত উলাই যোৱাৰ সময় প্যাকেজ ফুড বুলি কোনো কাৰণ এটো মানে একদম থলুৱা খানা এটা আগবাহুসন কি পঠা তাৰ পিছত আমি অকমান ৰাতি ভালো আহিম সে এয়া লহৰ দিছো আমি এটাই ৰাখিছিল লহৰ ধৰি টিআই থোৱা আছে হয় কুমলি এতিয়া আমি অলপ বয়ল কৰি লম ঠিক আছে প্ৰেসাৰ কুকাৰত এটা হুনকালে হ'ব তে গুটে খানাটো কি প্ৰেসাৰ কুকাৰত বনাই দিব নেকি নহয় নহয় কৰি লম মানে ওকে না মই ডিলিট সব প্ৰেসাৰ কুকাৰত হৈ গৈছিল আজিও হে ডিলিট ষ্টাইল হয় নেকি আজিও প্ৰেসাৰ কুকাৰ তাৰ মানে সব সময়টো তো বচাব লাগিব এতিয়া বেছিভাগ বাসি থকা সময়খিনি কি কৰে এই যে সময়বোৰ যে বসাই উলিয়াই যে বাসি থকা সময়ত সব গলে ৰাইজৰ লগতে আছো ৰাইজৰ কামতে আছো তেই কাৰণে বনাই মিলি খাই কেনেকৈ আকৌ উলাব পাৰো হেতুৱে কথা এই আপুনি ধৰি লওক আপুনি যেতিয়া আপুনি ভাষিক সংখ্যালঘুৰ উন্নয়ন বৰ্ডৰ আপুনি চেয়াৰপাৰসন হয় সো আপুনি এনেকুৱা বহুত ঠাই যাব লাগে যত আপোনাৰ ভাষিক সংখ্যালঘু বা উত্তৰবংগীয় যিসকল লোক আছে হয় হে তেনেকুৱা অঞ্চলবোৰটো যাব লাগে হয় তাত কি খায় আজি ধৰিলে ধুবুৰী লেকে গল হয় তাতো ভাকি সংখ্যা লগৰ সংখ্যা বহুত বেছি হয় তাত কেনেকৈ কি খায় তাতো বটানটো আৰু ভাল কথা পলিটিক্যালি আপুনি খুব এটা কিন্তু একেবাৰে হিটো বেৰুত থাকি আপুনি কথা কয় নাই সব ভাকি সংখ্যা লগৰ বুলি কলে ভাকি সংখ্যা লগৰ কোন ভাকি সংখ্যা লগৰ সকলো কিন্তু হিন্দু ইয়াতে কিন্তু ভাকিক শব্দটো লগাৰ লগে লগে মোৰ ডিপাৰ্টমেন্ট কিন্তু ইজ ৰিলেটেড উইথ অনলি হিন্দু পিপল जेते आपने मुस्लिमर कथा कबो क्रिश्चियनर कथा कबो लिंग्विस्टिक माइनॉरिटी जेते हले बंगाली स्पीकिंग तो हकलोए आपना लिंग्विस्टिक माइनॉरिटी किनु मुस्लिम हले নহবो मुस्लिम हले তেও মাইনরিটি ডিপার্টমেন্টত যাব তো লিংগুইস্টিক মাইনরিটি নহয় নেকি দেখা হল নহয় নহয় কারণ এজন মানুহ এটা বৰ্ডৰ লগতে তাৰ বেনিফিট তো পাবো তেইকানে আইদার হি ইজ এ রিলিজিয়াস মাইনরিটি অর হি ইজ এ লিংগুইস্টিক মাইনরিটি আপুনি এজন মানুহ হৈ পেলাই দুটা মানে ডিপাৰ্টমেন্টৰ আপুনি বেনিফিট পাবো আপোনাৰ ডিপাৰ্টমেন্টত কোন কোন আমাৰ ডিপাৰ্টমেন্টত ইভেন বঙালী মানুহ যদি বুদ্ধিষ্ট হয় তেও ইয়াৰ মানে বেনিফিশিয়াৰি হ'ব নোৱাৰিব মানে চিটাগং বেল্টৰ পৰা যিসকল ইয়াত মহিলা আছে তেখেতসকল তেও মাইনৰিটি ডিপাৰ্টমেন্টৰ হ'ব যেটো মাইনরিটি বোর্ড আছে হিন্দু বঙালী হোক হিন্দু নেপালী হোক হিন্দু বেলেগ যিসকল কমিউনিটি আছে যিসকল হয় তো এইখানে হেই মানুহখিনিৰ আমাৰ দায়িত্ব আৰু লিংগুইস্টিক মানে ভাষিক ভাষা কিন্তু ভাষাৰ লগে লগে যেতে আপুনি ৰিলিজিয়াস মাইনৰিটি হৈ যাব মানে ধৰ্ম আৰু ভাষাটো এটা মানে ইন্টাৰটুইনড ডিফাৰেন্ট বুঝছো যদি আপনি ৰিলিজিয়াস মাইনৰিটি হই যায় তেতে আপনি ভাষিক সংখ্যা লগৰ মানে বেনিফিশিয়াৰি ধৰ্মীয় সংখ্যা লগু হলে তেখেত বঙালী ভাষা হলো আপোনাৰ ডিপাৰ্টমেন্টত নাহে নহয় এক্স্যাক্টলি নহয় এখানে মোৰ এই খাদ্যৰ প্ৰবলেমটো এটাও আহা নাই আপনি মানে ধুবুৰীলৈ বেছি যাব লগা হোৱা নাই মানে এনেকুৱা অঞ্চলবোৰ যাব লগা হোৱা নাই বঙালী হিন্দুসকল বহুত আছে কিন্তু আমাৰ মাৰৱাৰী মানুহ বহুত আছে আপুনি চৰলৈ যাব লগা হোৱা নাই চৰত আমাৰ প্ৰয়োজন নাই আৰু চৰতটো মানে যিসকল থাকে মাইনৰিটি মানুহসকল থাকে তেওঁলোকৰটো মাইনৰিটি ডিপাৰ্টমেন্ট আছে লগতে চৰ ডেভেলপমেন্টও আছে যেটো হয়তো বন্ধ কৰি দিলে মই ভাবো বেছি ভাল হলে হয় কিয় চৰৰ ডেভেলপমেন্ট কি কৰিব চৰ মানে কি চৰটো চুৰি হৈ আছে তাতে মানে প্ৰত্যেক 6 মাহ পিছত শুনো চৰটো মানে সেনবাৰ বালি পৰি জিউত হেৰি হৈছে কিন্তু ব্ৰহ্মপুত্ৰ নদী প্ৰত্যেক 6 মাহ পিছে পিছে যেতিয়া মানে আপনার ফ্লাড হয়ে যায় তেতিয়া সরঞ্চলবিলা ডুবি যায় কিন্তু সরঞ্চলত তো আপনার স্কুল আছে ডাঙৰ ডাঙৰ বখতি অঞ্চল আছে এইখানে মই কৈছো যে আজি সৰঞ্চল এটা এখন এইটো সৰঞ্চলৰ যেটো কনস্পিৰেসি সেইটো 1936 ৰ পৰা সৈদুল্লাহ ডাঙৰিয়া আৰম্ভ কৰিছিল সৈদুল্লাহ ডাঙৰিয়া তেটা অসমৰ প্ৰিমিয়াৰ মানে প্ৰধানমন্ত্ৰী হিচাপে তেওঁ যেতিয়া ইয়াতে সৰকাৰৰ লিড কৰি আছিল সাবজেক্টটো আপোনাৰ প্ৰিয় তা তখন জুই দিব লাগনে দিছে না দিয়া আছে আচ্ছা জুই জ্বলিছে মানে হইছে আৰু এই জুই জ্বলিব এই কাৰণে সৈদুল্লাহ ডাঙৰীয়া কি কইলে গুটেই ইষ্ট বেঙ্গলৰ পৰা মিয়া মানুহখিনি আনি পেলাই সৰঞ্চলৰ বখবা কৰাই দিলে কি কলে যে গ্ৰো মোৰ ফুড আৰু খাদ্য উৎপাদন বঢ়াব লাগে বুলি সৰঞ্চলৰ বখবা কৰালে উদ্দেশ্য কিন্তু খাদ্য বঢ়োৱা কথা নাছিলে উদ্দেশ্য আছিল কেনেকৈ এই মানুহখিনিক দি পেলাই ইয়াৰ পপুলেশনটো বঢ়াই লৈ যাব আৰু অসম ইষ্ট পাকিস্তানৰ লগতে সামিল কৰিব হেতু মূল উদ্দেশ্য আছিল আজিও আপুনি সাউথ সালমেৰা অঞ্চলত যদি গুছি যায় আপুনি যদি বিএসএফৰ লগত কন্টাক্ট কৰে চাব যে তেওঁলোকে আপোনাক এই তেওঁলোকৰ মোটৰ বোট দি লৈ যাব যেবিলাক ভিতৰত চৰ অঞ্চল বিলাক আছে তেওঁলোক যেতিয়া ফ্লাড আহি যায় ব্ৰহ্মপুত্ৰ যেতিয়া পুৰা একদম ফ্লাডত ভৰি যায় সেই সময়তে গুটেই মানুহখিনি কিন্তু মেইনল্যান্ডত আহি যায় জিঅকল সৰঞ্চলৰ বকবাক কৰা মানুহ হেতে মেইনল্যান্ডত আহি যায় আৰু এই যেতে ফ্লাডটো কমি যায় কমাৰ পিছত কিন্তু গুটেই মানুহক ৰিটাৰ্ন ব্যাক নকৰে এটা সেগমেন্ট এটা পাৰ্টিকুলাৰ পাৰ্সেন্টেজ গুছি যায় নতুন মানুহক বাহিৰ পৰা হুমায় আহে আৰু এইটো এটা প্ৰক্ৰিয়া এইটো চলি আছে নাটো মানে মানে বাংলাদেশৰ পৰা আহি আছে সৰঞ্চলৰ বহি আছে ফ্লাডত আকৌ মেইনল্যান্ডত আহি আছে ৰিটাৰ্ন গৈ আছে এইটো শিলানিত দেৱৰ হাইপোথেসিস এটা প্ৰুভেন ফ্যাক্ট না এটা কথাটো হল আপুনি এজন সাংবাদিক আৰু মানে সাধারণ সাংবাদিক নহয় আপোনাক মানে গুটে অসমে জানে আপুনি যদি আপোনাক গুটে ক্যামেরা টিম লৈ পেলাই আৰু বিএসএফ এৰ সাহায্য লৈ যদি এই অঞ্চল বিলাক যদি ভিজিট কৰে তেনকৰ পৰা যদি আপুনি সাৰ্ভে কৰে আপুনি এক্স্যাক্টলি গম পাব আজিও গৰু চুৰ হৈ আছে নাই আপুনি কিমান ৰেস্ট্ৰিকশন কৰিব ককসন এটা মই যে কওঁ যে গৰু চুৰ হৈ আছে আপুনি লব যে এটো মোৰ হাইপোথেসিস কাজি গভৰ্নমেন্টে ইমান স্ট্ৰং স্ট্যান্ড লৈছে যে গৰু চুৰ হ'ব নোৱাৰিব তাৰ পিছতো হৈ আছে কিয় কাৰণ ৰাতিৰ এন্ধাৰত যেতিয়া হাজার হাজার গরু আপনার ব্রহ্মপুত্র পেলাই দিব এই যে আপনার কি বলি কয় কলগছ লগাই পেলায় তেতিয়া সেইখিনি গরু তো লাহে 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 সুতৰ লগত গৈ থাকে আৰু সেইখিনি গৈ পায় বাংলাদেশ তাৰমানে আমি ভাবি চাও তেওঁলোকে যদি গৰু চুৰ কৰিব পাৰিছে থ্ৰু ব্ৰহ্মপুত্ৰ নদীৰ পানী দি পেলাই তেওঁলোকে লৈ যাব পাৰিছে মানুহ কিমান আহিব পাৰিছে আপুনি ভাবি লওক এইখিনি হিজা এটো আপুনি প্ৰেছাৰটো অকল দিব লাগিছিল নেকি না হাকনটো দিলে অলপ ফ্যানটো পেলাব লাগিব ফ্যানটো পেলাব লাগিব অনহাবড়া জানে একেবাৰে নজনাও নহয় হ্যাঁ আপুনি যে সৰ কথাটো পাতিলে লগতে এই কোন খুধি যাও যে সৰসকল যিসকল বকতি কৰে যিসকল লোকে পূৰ্ববংগীয় লোকে কোৱা হয় যে তেখেতসকলে বহুতে কয় বহুত সাহিত্য চৰ্চা কৰা লোকে কয় যে দে আৰ মোৰ আছামিজ এন আছামিজ তেখেতসকলে সেন্সাছত লোকপিয়ল তেখেতসকলৰ ভাষা অসমীয়া বুলি লিখে শুনক মোৰ কথাটো হেতু যে সেন্সাছত আপুনি নিজৰ পৰিচয় অসমীয়া বুলি দিলে এতিয়াও লিখে নে ধৰি লৈছে এতিয়াও লিখে কিন্তু আপুনি সেন্সাছত মাত্ৰ সেন্সাস কিমান বছৰ বছৰ পিছত আহে 2011 পিছত এটা আহে নাই বাৰু নিয়মমতে 10 বছৰ পিছে পিছে সেন্সাস হ'ব লাগে 10 বছৰ আগত কোনবা এটা এপ্লিকেশন ফৰ্মত তেওঁ লিখি দিলে মানে মই অসমীয়া বুলি মাতৃভাষা অসমীয়া বুলি লিখি দিলে ঘৰত কি অসমীয়া কথা পাতে নে আপনাৰ ধুবড়ীত ঘৰত তেনকে অসমীয়া পাতেনে সৰ অঞ্চলত গলে তেনকে ঘৰত অসমীয়া পাতেনে তেনকে অসমীয়া পৰম্পৰা অসমীয়া যেটো কালচাৰ তেনকে মেইনটেইন কৰিছেনে আৰে খালি সেন্সাসত যদি নিজক অসমীয়া বুলি লিখি দিলে মাতৃভাষা আৰু ডিঙি দেখোন অসমীয়া গামোচা দি দিলে হে বুলিটো আৰু আপুনি অসমীয়া হ'ব নোৱাৰে আজি গুৰুজনাৰ যেটো মানে থান গুৰুজনাৰ জন্মস্থান এইবিলাক তেনকে গৈ পানে বেদখল কৰি আছে তেনকৰ কোনো সন্মানে নাই মই কুবাই কাটা গৈছো মই আলিপুখুৰী গৈছো গুটেই দেখোন মানে হট্টৰ মাটি তেনকে বেদখল কৰি বহি আছে আৰু তেনকে লিস্ট কনসার্ন তাতে নাম গাও যায় নেকি কোনোবাই কোনোটো না যায় অসমীয়া মানে কি অসমীয়া মানে হলে আপুনি তো অসমীয়া পৰম্পৰাও তো মানিব লাগিব আপুনি মেখলা চাদৰ পিন্ধিব লাগিব আপুনি নিজক যদি অসমীয়া বুলি পৰিচয় দিছে তে আপুনি মেখলা কিয় পিন্ধা নাই আপুনি তো বেলেগ বুৰ্খা পিন্ধি আছে আপুনি তো লুঙ্গি আৰু টুপি পিন্ধি আছে অসমীয়া বুলি ক'লে তো আপুনি ধুতি পিন্ধিব লাগিব খালি আপুনি গামোচাটো ডিঙি দিলে আপুনি অসমীয়া হেতু হ'ব নোৱাৰে আপুনি হট্টৰ মাটি বেদখল কৰিছে তাতকে কিমান ভিৰণীয় কাম হ'ব পাৰে আপুনি কওক তেনকা কোনো শ্ৰদ্ধা ভাব নাই মানে অসমীয়া সমাজৰ কাৰণে বা অসমীয়া কালচাৰৰ কাৰণে নহয় কিন্তু আপোনাৰ ধৰি লওক উজনি অসমত আপোনাৰ কোটা পাজামা পিন্ধা সকলো তো অসমীয়াই চাওক এতিয়া আপুনি ইয়াতে অলপ শ্ৰেণী এটাটো কৰিব লাগিব তাতে যিবিলাক থলুৱা অসমীয়া মানুহ আছিল যিবিলাক কনভাৰ্ট হৈছে মই এটাও তো নকওঁ যে মানে খিলঞ্জীয়া অসমীয়া যিসকল আছে অসমীয়া মানুহ বাই অৰিজিন বাই বাৰ্থ কেতিয়াও কিন্তু মুসলমান নাছিলে ভারতবর্ষই মুসলমান রাষ্ট্র নাছিলে তে এই কারণে অসমীয়া মানুহ বেসিক্যালি সনাতনী মানুহ হয় আৰু ইয়াতে গুৰুজনাৰ মানে শ্ৰীমন্ত শংকৰদেৱৰ যেটো মানে কি বুলি কয় তেওঁৰ যেটো আবিৰ্ভাৱ আৰু তেওঁ যিখিনি কাম কৰি গৈছে দ্যাট ৰিপ্ৰেজেন্টস আসাম ইন দি ৰেষ্ট অফ দি ওয়াৰ্ল্ড তে আমি ইয়াতে শ্ৰীমন্ত শংকৰদেৱক ন্যাশনাল ইন্টাৰন্যাশনাল লেভেলত তেওঁক আমি প্ৰজেক্ট কৰিব গৈ আজি কি এটা অসুবিধা হৈছে আজানৰ নাম আহি যায় আপনি শংকৰদেৱৰ কথা কোৱাৰ লগে লগে এক শ্ৰেণী মানুহ কব শংকৰ আজান আপনি ধুবড়ীত যদি যায় তেতিয়া কব আজান শংকৰ না তাৰ ওপৰত আপত্তি আছে নি 100% আপত্তি থাকিব কাৰণ ভক্তি মুভমেন্ট ইতে ভাৰতবৰ্ষত হৈছিল শ্ৰী চৈতন্য মহাপ্ৰভু শ্ৰী গুৰু নানক আপোনাক শ্ৰীমন্ত শংকৰদেৱ আপোনাৰ জিকিৰ লৈ আপত্তি আছে সব এতিয়া প্ৰত্যেকটা নিজৰ নিজৰ আজান ফকিৰক ললে তো জিকিৰৰ নামটো আহি আছে জিকিৰ এইটো মই কৈছো প্ৰত্যেকটা মানুহ নিজৰ নিজৰ স্তৰ আছে আজি আজান পীৰ আহি কিবা যদি ভাল কাম কৰিছে এটো এটা কথা কিন্তু আপুনি শ্ৰীমন্ত শংকৰৰ লগত এটা প্ল্যাটফৰ্মত আপুনি আনিব নোৱাৰে শ্ৰীমন্ত শংকৰ হৈছে দি কালচাৰ অফ আসাম শ্ৰীমন্ত শংকৰ হৈছে এটা ইনস্টিটিউশন অফ আসাম শ্ৰীমন্ত শংকৰ আমাৰ পৰিচয় অসমৰ পৰিচয় ভাৰতবৰ্ষৰ না গোটেই বিশ্ব আৰু হেই মানুহজনক আপুনি কাৰ লগত তুলনা কৰি আছে আপোনালোকে এটা বস্তু চাব ইয়াতে ইমান খিনি টল আমি গৈছো যে লাচিত বৰফুকনৰ কথা কব গলে এটা বাগাজা জায়গাৰ কথা এটো কাৰ এজেন্ডা আছিল এজন ভাল শ্ৰেষ্ঠ অসমীয়া মানুহৰ নাম লব গলে আৰু এজন মুছলমানৰ নাম এড হৈ যায় এটো এটা পলিটিকল এজেন্ডা এই হিষ্ট্ৰি চেঞ্জ কৰিব লাগে নেকি ন্যাচাৰালি কৰিব লাগে naturally কৰিব লাগে হিষ্ট্ৰি তো হুনো যেনেকা মোগলৰ চ্যাপ্টাৰ বা উলিয়াই দিছে বাঘ হাজাৰিকা ভূমি কৰিব naturally কৰিব লাগে বাঘ হাজাৰিকা তো কাল্পনিক কাল্পনিক ক্যাৰেক্টাৰ আজি ভাৰতবৰ্ষৰ সবচে দুখৰ কথা যে ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছত যেতিয়া জহৰলাল নেহৰু ডাঙৰীয়া প্ৰথম প্ৰধানমন্ত্ৰী হ'ল তেওঁৰ এডুকেশ্বন মিনিষ্টাৰ আছিল এজন মৌলানা মাদ্ৰাছাত পঢ়া এজন মৌলানা আছিল ভাৰতবৰ্ষৰ এডুকেশ্বন মিনিষ্টাৰ ডেট টু ফৰ 12 বছৰ কাৰণে এডুকেশ্বন মিনিষ্টাৰ আব্দুল কালাম আজাদ এই মৌলানা আব্দুল কালাম আজাদ 10 বছৰ না 12 বছৰ তেও এডুকেশ্বন মিনিষ্টাৰ তেও তো ধ্বংস কৰি গল ভাৰতবৰ্ষৰ ইতিহাস আজি ভাৰতবৰ্ষৰ ইতিহাস খালি কবৰস্থানৰ ইতিহাস মই এটা একদম মই আৰু আগবঢ়াব কাৰণ কোনিখিনি ভাজি লব লাগিব নহয় এটা দেৰি হ'ব মই এটা হৰু এখিনতে যেতে ৰাজনীতিটো গৰম হৈ আছে এটো সুধিলো যে ধৰিলক আপুনি তো গুৱাহাটী জন্মকৰ্ম হয় হয় আপোনাৰ ঘৰৰ সন্মুখতে মসজিদ আছে আপনি যেটা হৰুৰ কালত যেটা ডাঙৰ হৈছিলে এই কথাখিনি ৰিয়েলাইজ কৰিছিলে নেকি যে এনেকুৱাটা হ'ব লাগিছিল তেতিয়া বাঘ হাজৰিকা কটাই নিব লাগিছিলে বা তেতিয়া আজান ফকিৰৰ নামটো এনেই হাঙু খাই থাকে সদায় যেতিয়া শ্ৰীমন্ত শংকৰদেৱৰ নাম লোৱা হয় প্ৰভুৰ নাম তেতিয়া বাৰে বাৰে আজান ফকিৰৰ নাম তেতিয়া এই উপলব্ধিটো হৈছিলে নে নাই বা যেতিয়া আপুনি পলিটিক্সত সোমাই আহিলে তেতিয়া এই উপলব্ধি চক আমি হৰুতে কিন্তু এইবিলাক ইমান বুঝা নাছিলো ঠিক নাই কিন্তু মোৰ এটাও মনত আছে হৰুতে মোৰ ভন্তিক যদি আপুনি হুদে যে দেউতাৰ নাম কি তে হুদ কয় সুবোধ চন্দ্ৰ দেৱ দাদুৰ নাম কি ককাৰ নাম কয় আব্দুল মজিদ মানুহে হাহে কয় আৰে দেউতাৰ নাম সুবোধ চন্দ্ৰ দেৱ ককাৰ নাম আব্দুল মজিদ ইটো কেনেকৈ হ'ল তাৰমানে আমি যোনটো ঘৰত ভাড়া আছিলো সেই মালিক যে তেওঁ আছিলে আমাৰ লগত খুব এটা ক্লোজ সম্পৰ্ক একদম ইভেন কি তেওঁৰ লৰা যেতিয়া মই স্কুলত যাওঁ মোক হাতে ধৰি লৈ গৈছে কিন্তু এটা বস্তু মই নিশ্চয় মাৰ্ক কৰিছো যে আমাৰ ঘৰত পূজা হলে আমাৰ প্ৰসাদ কিন্তু না খায় আমি ইৰত কিন্তু ভাগ লওঁ তো হৰু পৰা মই দেখিছো এই কথাখিনি এটা মই ক্লাস 6 7 ত আছিলো মই দেখিছো আরে আমাৰ তো কোনো ভেদভাৱ নাই আমি তো ইৰত গৈ পেলাই তেওঁলোকৰ ঘৰটো খাব পাৰো আমাৰ ঘৰটো মানে মই মাক সুধিছো যে মা তেওঁ প্ৰসাদ দিয়া বলে না না তেওঁলোকে এটো খাব নোৱাৰে এটো গুনাহ হয় সেই সময়ত আপুনি বস্তুবোৰ বুজি উঠা নাছিলে আজি আপুনি বুজে আজি আপুনি ঈদ খাব যায় না যায় So, yes or no? Thole besi bhal, besi diplomatically answer no nini. Agote khaisu, ajikali avoid koru. Ajikali na jay. Avoid koru, hoy. Karon ki jana nai, mane eta hygienic cleanliness or kotha ase, molo poddhati kotha ase. Kunobai jodi bolir mangkho na khaye, thik ase na. Teta to molo to apote thakibo paro tenor poddhati khabo kar. Sevoi kon khao to apote ase niki. So, ami iman liberal, ami sob khabo paro. কিন্তু কথা হইছে আমি নিজৰ ঘৰত জনেকে খাও খাম কিন্তু কথা হইছে যে আজি আমি ধোসাও খাই এতিয়া আপুনি বিচাৰি চাইনাক বিৰোধ কৰো না নাই চাইনাক তুমি বিৰোধ কৰো আমি তো কওঁ যে আমি চাইনাৰ প্ৰডাক্ট কিনিব নালাগে আমি ঘৰে ঘৰে আজি কালি চাওমিন বনায় চিলি চিকেন বনায় তাহা তেওঁলোকে খানা খানা খাও আমি ৰিলিজিয়নত এটা ভেদাভেদ কৰা নাই কি চাইনাৰ কথা পাৰোতে হয় তাৰ মানে এতিয়া শিলাদিত দেৱে প্ৰিফৰেবলি ঈদ খাবলৈ যাবলৈ ইচ্ছা নকৰে হয় ওকে মই জেনাৰেলি এভয়েড কৰে আমি আৰু এখিনতে হৰু এটা সমু বিৰতি লব লাগিব আপোনাৰ এই ডায়েল উঠলি আহিছে প্ৰেছাৰ হৈছে এই দুটা সিটি তিনটা কে সিটি লাগিব বন্ধ কৰা আ কে সিটি লাগিব এটা সিটি পিছত তাছত কোনি বজা হ'ব ৰাজনীতিটো কোনফালে গৈছে আপুনি গম পাইছে আৰু বহু কথা আছে তেখেতৰ নিজৰ ব্যক্তিগত ৰাজনীতিৰ কথাও আছে দেশৰ ৰাজনীতিৰ কথাও আছে আৰু বাকি যি এখিনি চৰ্চা আছে সেইখিনি চলিয়ে থাকিব এটা হৰু সমু বিৰতি লম তাছত আজকে আহিম কলকনা যাব পলিটিক্যাল পাকঘৰ আপোনালোকৰ প্ৰিয় অনুষ্ঠান য'ত ৰাজনীতিও আছে য'ত ৰন্ধা বঢ়াও আছে কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড India's largest news station paise ohomor egoraki hu hontane obhijonta Dr. Rupam Jyoti Sharma White House or Innovation Fellow hisape nirbachito hua prothom goraki Ohomia, Dr. Rupamjyoti Sharma. Presidential Innovation Fellow aru swasthya gobeshona songsthar upodeshtar dore guruttopurno daittot karyanirbah koribo Jorhator Dr. Rupamjyoti Sharma. America Rashtrapati notun mane swasthya gobeshona songstha tar jeshto upodeshta podot select hoise. Bosa bosa jikini expert ase tate tor hazar expert ase tate bibhinno fieldot tar pora তেখেতসকলে সিলেক্ট কৰিছে সিলেক্ট হোৱাৰ কাৰণে আমি পৰিয়ালৰ সদস্যই আনন্দিত হৈছো আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কেন্সাৰ এলজাইমাৰ ডায়াবেটিস আৰু অন্যান্য ৰোগৰ নিৰাময়ৰ বাবে গঠন কৰা এডভান্স ৰিচাৰ্চ প্ৰজেক্টছ এজেন্সি ফৰ হেল্থ সমকৈ ARPA-H নামৰ এই নতুন সংস্থাটোত মুখ্য বিষয়া তথা জ্যেষ্ঠ উপদেষ্টা হিচাপে নিৰ্বাচিত হৈছে অসমৰ প্ৰথমগৰাকী ভূসন্তান খুবই ভাল লাগিছে আগলৈও এনেকে ভাল খবৰ পাবলে আশা কৰিছো এতকো ভাল খবৰ মাতৃ হিচাপে মই বহুত আনন্দিত হৈছো 10 এপ্ৰিলত দায়িত্ব গ্ৰহণ কৰি শপত লোৱাৰ পিছত অহা 14 এপ্ৰিলত হোৱাইট হাউছত আদৰণীয় অনুষ্ঠানত অংশ গ্ৰহণ কৰিব ৰূপম শৰ্মা ইয়াৰ পূৰ্বে ৰূপম শৰ্মা কেলিফোৰ্নিয়াৰ স্বাস্থ্য উন্নয়ন সেৱাৰ মুখ্য প্ৰযুক্তি বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল Dr. Sharma, data adhuniki artificial intelligence, aru swasthya gobeshona oporot, rajohua aru byaktigoto khondot kaam korar 25 bochor obhiggotare pusto egoraki obhijanta. Egoraki Ohom hontane White Houseot guruttopurno daitto lav korat goramanito homogro Ohombaki. Jorhator pra Gautam Bora report News18 Assam Northeast. বিশ্ববাসীৰ বাবে সুখবৰ কঢ়িয়াই আনিছে কলিয়াবৰ মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপকে ভূগৰ্ভস্থ পানীৰ মাৰাত্মক বিষ আৰ্ছেনিক মুক্তকৰণৰ ক্যাপসুল উদ্ভাৱন হৈছে অসমত বিয়টিৰ পিছত স্বাগতম আপোনালোকে চাই আছে পলিটিক্যাল পাকঘৰ আৰু আমি আছো প্ৰাক্তন বিধায়ক আৰু বৰ্তমান Pakik Honkalugu Unnan Border Chairperson Shilato Dev Dangoria Hot Cook Bestomanu, Arami Sor Potomotes, Kosilu, Konikota, Konine Kukura, Koniki Honga, Koni Hangil, or Koni Hangitia, Omelette Bunois, Okoman de Cacola, his side, Tetaholet, Haba, who take care of his Urata, Omelette Bonaisar, A Omelette Bullet after Dilot Zabo, or Hey Dile, Attack Cable, who Hadu Dilata Hoy. Apuni College, Apuni, eat Cabonezai, or Hetu Belecota. মই আৰু এটা মিছ খাব নাযায় বুলি খালি নহয় মোক ইদন নামাতেও কথা কৈছা না মই নাজানো কথা মানুহে গম পোৱা হল যে আৰু মাটিলেও নাহে হে কাৰণ নামাতে হৈ গল নে আপোনাক দেখিব নোৱাৰা হৈছে নাজানো মানে ভাল পায় না আপোনাক বৰ এনেটো ভাল পায় হুজাই মানুহখিনিটো ভাল পায় কোন মানুহে ভাল পায় হুজাই মানুহখিনিটো ভালে পায় সংখ্যালঘু মানুহসকল ভাল পায় না আপোনাক পায় পায় ইমান যে আপুনি ব্লেটেন্টলি কিবা কৈ থাকে যে কথাটো ভাল পায় এটা কথা মনত ৰাখিব মই কেতিয়াও কিন্তু ইছলামৰ বিৰুদ্ধে একো কথা কোৱা নাই More কথাখিনি হ'ল যে আনসোশিয়াল এলিমেন্টস ক্ৰিমিনাল এলিমেন্টস যেবিলাক আছে তেনলোকক মই কথাখিনি কম আৰু বিশেষকৈ মানে আনসোশিয়াল আৰু ক্ৰিমিনাল হকলো এটা সমুদায় পৰা হকলে মানে টু মাচ অৰ্থডক্স তেনলোকে মানে হদায় এটা মানে মানে এইটো সমাজত মানে এটা ডিফারেন্স ক্রিয়েট কৰি আছে ঠিক নাই মানে আপুনি চাব আজি বদৰুদ্দিন আজমল কোন কোন শ্ৰেণীত ৰাখে হি ইজ দ্য ফাইনান্সাৰ এই যে পুৰা যে অসম যে কব্জা হৈ আছে Our main advisor and financer is Badruddin Ajmal. Badruddin Ajmal kiman mati ase boli bhabise. Teo ki kinise neki teo dokhol korise. Congress ko tenuka financer e bola apunlokor ekebare kakhor manu. Na jano thake. Eitu to aru mane jete Congress eitu Congress e beshi bhal ta mane Congressor to gat lagiboe. Karon Congressor pora atori ahi pelai AUDF er jonmo dile. Ajikali kintu AUDF er BJP biruddhe kono koa hoise. Congressor to Congress e koy je AUDF e agote jene koi koisil ajikali Rajik BJP ba be sarkar khono biruddhe ekoi nokore tamane hoise sab Congressor kokor pora jonmolwa hoise AUDF thik ase AUDF hoise Ajmalor private limited company etia etia teonoke jeneke bisare teneke solibo এটা তার কি হরযন্ত্র এটু কেনেকে গম পাবো বিজেপি এ বা অমিতা ডাঙরিয়াও কইছে যে 12 খন এখন অসমত পাবো 14 খনৰ ভিতৰত এখন এখন কিন্তু ধুবুৰী না আপনি যে ধুবুৰী ধুবুৰীটো আমি ধৰতে ধৰিছে আপনি কেনে গম পাবো ধুবুৰী দিছে বেলে কোনবা এটা পলিটিক্যাল যদি ক্যালকুলেশন আপোনালোকে চাই বেলে পলিটিক্যাল নাই আৰু এৰিব কোকৰাৰিব মানে কোকৰাঝাৰৰ বা কোনবা এটা হ'ব পাৰে কেনে দিম বুলি কৈছে এলায়েন্স লগত আছে আপোনাৰ তামানে যদি যদি ধুবুৰীটো এৰা হয় ধুবুৰীটো জিকিব পাৰিব না বিজেপিত ধুবুৰীত কোনবা অসমীয়া মানুহ যদি তাতে ক্যান্ডিডেট বনাই দিয়ে ধুবুৰী সিটো জিকিব পাৰিব না আ তামানে আজি এটো অপ্ৰিয় সত্য কথা যে ধুবুৰী আমাৰ হাতৰ পৰা উলাই গল কোৰ পৰা গৈছে তে হুজাই পৰা ধুবুৰী লৈ গৈছে মই যদি ইয়াৰ পৰা ডিব্ৰুগড় লৈ যাওঁ মই জিকিব পাৰিম নে ইলেকশ্যন কিন্তু আপোনাৰ আৰম্ভণি হুজাই হুজাই যে লাকি প্লেস নে ৰব মই যদি হুজাই লাকি প্লেস মই আজি মই হনাতনে ধৰ্ম বিশ্বাস কৰা এজন মানুহ ডিব্ৰুগড় তিনচুকিয়াটো সব হনাতন মানুহ হয় না নাই মই যদি তাত যাওঁ মই জিকিব পাৰিম নে মই হয়তো ভোট নি দিয়ে কাৰণ ক'ব যে বাহিৰৰ পৰা আহিছে What people I said, Hitu Mane Sub a Bangladeshi Miakola put this down, AOD for candidate and Asile, Gute Bangladeshi Miakola Bodgusate, Congress or Ekana, Porto Bordologis, Sapniki Habisat, Amatoni Manu, Abu, Hosai Tele Bangladeshi Mia Botpai. I mean, Puana, Kiru Kamor Ketotami, Halpua, Budia, Dutta Belek Belek, Halpai, Butu Adil to Diana. It to hot to keep Halpua. It took any Halpua. It to keep Halpua. It to Halpua. After I look Halpo to Kulama, it a Modi down to vote my Islam Roman who have Halpai. It would do Niki. Cotter Tenapai. As a Apuna a political career to more bigot trees was road. Hot I become the Hosama Muslim Manuakola Hikoi. Dada Ebar came to Ambra Bud Dibo. Even a census of into Homelikise. I people move say, Eber kin to Amra Apnake Bud Dibo. Did a boot Gunona Huizai, result of the Hazai, boot wise it am sound, could but Ami Huno Paisu, could but Tinta Paisu, could but Egarata Paisu. Jiman Dangor BJP committee. Imanta Bhuto Aminapo. Begok Loy Kora at a Monto Boy. Razitiv Havapna Kiman Kotiku. He do to Apne this division of corruption. It a Hamadi Kole, Halki division of Korupari was a moy. আজি প্লাসত আছো না মাইনাসত আছো আপোনাকে খুদিছো দিয়কছন আজি মই তো ফিল কৰা নাই সব মোৰ ওচৰত এজন বিধায়ক আৰু বিধায়ক নহোৱা মোৰ ওচৰত তো আপুনি তো মই বিধায়ক থকা মতে মই বজাৰত পাইছে মই নিজে গাড়ী চলাই গৈছো হেটো দেখিছে আজিও একেটাই কৰি আছো এখানে মোৰ টুকনো পাৰ্থক্য নাই মোৰ ৰাইজৰ লগত সম্পৰ্ক সেই কমেন্টটোৱে আপোনাক টিকেটৰ পৰা বঞ্চিত কৰি দিলে হ'ব পাৰে নকৰা হলে ভাল আছিল অনুতাপ হয় এটা শুনকছন কেতিয়াবা হনি লাগিলে এক্সিডেন্ট হলে কি কৰিব আপুনি It accident war resort. Apni jodi koy je to mane hoy gol aru eto to revert back to no hol na tekane ta karone moi prastitto koribo logia hoise korisu eto apnar prastitto period naturally 5 ta bochor moi prastitto period eto 26 ot akho apnar notun uthan dekha etia na apni 5 ta bochor boli mention korar kane eta murder korar bisor moi 5 ta bochor mention moi kowa nai moi koisu je saw eta murder korar bisor manu jeta jail khate तासो जिते उलाया है तिता तो होय तार फांसी होबो ना तो कारागार 20 বছৰ জেল খাটি পেলে তো উলাই আহে না নাই আকো হিটো মাৰ্ডাৰ কেছৰ কাৰণে আপুনি আকো জেলত ভৰাব পাৰিব জানো আৰু সেই সময়তে হসা কথা কব গলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰিয়া এটা ডাঙৰ ৰোল প্লে কৰিলে তেওঁ কিন্তু কথাখিনি স্পষ্টকে কলে যেটো মই আশা কৰিছিল যে আৰু হয়তো লিডাৰ সকলে মোক তেওঁলোকে আহি পেলাই এটা হান্তনা দিব যে ঠিক আছে তুমি ইমান বছৰ বিজেপিত আছা আৰু কতবা তোমাৰো ভুল আছিলে তাৰ কাৰণে তোমাৰ এইখিনি ভুগিব লগিয়া হল বাকি আগন্তুক দিনা তুমি আকো তো আছে আমাৰ লগত এইখিনি কথা কোৱাৰ সময়ত কিন্তু কোনো নাছিলে কোনো নাই মাত্ৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মোৰ ঘৰ আহি পালে প্ৰথম দিনা পিজু হাজাৰিকা আহিলে নেক্সট দিনা ৰাতিপুৱা আকো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিলে আহি পেলে মোক ক'লে যে শিলাদিত বিজেপি তো আমিও যদি আহিছো তোমাৰ লগত লিছনা মানুহ চাই পেলাই আহিছো তোমাৰ লগত যদি গুছি যোৱা তেটো কেনেকৈ হ'ব ধৈৰ্য ধৰা ভাল দিন আহিব কতবা এক্সিডেন্ট এটা হৈছে Then I are it to her, the Himanta Biswa Sharma American to Mook Homoton vote Kurisile. Arub Hoto Edu Bulokan, how to Tamuk, Tetia, Iman, support Kurban Noil. Naturally, Bulata who say accident who say to Homoton Kulit Teo Dukihobo. The Himanta to Muru Baikot Nasile, the Jehok, Etiama Kam Kuriasu, or Dokor, Potmuk, they say, Pot to Damakotano Hoi, Kotatu Holje, reach out to the people. NRC home to NRC because to Matmatia. Hey, Apunamute Obuidho Kiman Manasilanagori. No, it's about to come some Asilak Bangladeshi Musulman Nam Cotton Hobo Legacy. Whole Kiman Bislake Hunisu, Tateo to Besihanka Hindu Hokolo Namekatil. Tapunar the Iman at a Dangor, the Apuni Protibat Kurile, Apuni Tote Kule, he would not turn it again. Or sub, Moy come more Korigusu, Moy Mok Horupora, Mokavarti, Manadita, Juvamosa Korea, so Mokavati Kosile, Silabita calm say Anandlo, false mot, socho. It am it come over Anandlo. It will go Tarka, Horo Nojan Kalazira, Esazolokia, Hukanzolokia, Tespat, or Command Dalcini. এডি আপুনি বয়ল কৰা ৰহৰ দালিখিনি প্ৰথমতে ফোৰণ দিলে হয় এটা এখিনি অলপ ভিজিব হয় জিমান সহজ কৈছিলে ইমানো সহজ নহয় অকমান দিঘলীয়া পদ্ধতি আছে হয় হয় মই আপোনাক মই কৈছিলো যে বহু বিজেপি এতিয়া সিনিয়ৰ লিডাৰো কিন্তু মাজে মাজে নিজৰ অসন্তুষ্টি প্ৰকাশ কৰে চাওক এই ক্ষেত্ৰত মই কম ৰাজনীতি হৈছে এটা ফ্লোইং ৰিভাৰ राजनीतिक যদি আপনি এটা পুখুৰী বুলি ভাবি লয় হয় বা এটা কোৱা বুলি ভাবি লয় হেতু তেতিয়া ভুল হ'ব ৰাজনীতিত আপুনি সদায় ফ্লোইং অত থাকিব লাগিব ইউ हैव टू एक्सेप्ट द न्यू एंड एडजस्ट विथ द ओल्ड एक्सेप्टेबिलिटी विथ द न्यू एंड एडजस्टमेंट विथ द ओल्ड যেতে জুনে কৰিব পাৰিব হি ইজ দ ৰিয়েল কাৰ্যকৰ্তা ঠিক না মই এটু পলিটিক্স কোৱা নাই যে এটু ডলেৰি হেতু ডলত যাওক হেতু ডলেৰি হেতু ডলত যাওক হেতু ফ্লোইং ৰিভাৰ কোৱা নাই Within the party, যদি আপনি এই বস্তুটো কৰিব পাৰে যে নতুনকৈ মানুতন আহিবই লাগিব মই প্ৰেসিডেন্ট হ'ম আৰু চিৰকাল মই প্ৰেসিডেন্ট থাকিম হেতু হ'ব নোৱাৰে মুঠকেতো ভাল মানুহ এজন আহিব পাৰে তাৰ কাৰণে এটা স্কোপ দিব লাগিব কিন্তু মই যদি ভাবো নাই মই তো 40 বছৰ পুৰণা কাৰ্যকৰ্তা মই এতিয়া শ্ৰেষ্ঠ ইয়াত আৰু মই হৈ থাকিম হেতুটো নহব পুৰণি হৈ পলাই আপনি নতুন কিমান বনাব পাৰিছে হেতু এটা ডাঙৰ মানে থাকিব প্ৰশ্ন এটা মানে তেতিয়া হলে হেই অহদহতে নৰবাইট হেজন নেতাগৰা কি আপোনাৰ আপত্তি কৰিছে বা ৰমেন ডেকা বা এই ৰাজেন গোহাই এই সকলে যি সকলে অকমান তেখেতসকলৰ ইচ্ছা প্ৰকাশ কৰিছে তেখেতসকলে ভুল কৰিছে ৰাজনীতিত আপুনি পাৱাৰটো কাঢ়ি লব লাগিব আপুনি তো এনেকে মানে মন্ত্ৰ পঢ়িলে আপোনাৰ ঘৰত এহিন পাৱাৰ দি যাব এটো তো নহয় মই তো টিকেট পোৱা নাছিলো তাৰছত মই তো অলমোস্ট মোৰ এক্সিটে হৈ আছিল তো হিমন্ত দা যদি মোৰ ঘৰত আহি পালে মোক যদি ধৰি লৈছে তো তাতেতো কাৰণটো থাকিব লাগিব না তো মোক তো যাব দিব পাৰিলে হয় আৰু বহুত অসমত জানে যে মুৰে টিকেট কাটা গৈছে কিন্তু আসলতে 16 জন বিধায়কৰ টিকেট কাটা গৈছে না গৈছে বাৰু 16 জন হৈছে তে কাৰণে হয়তো এনেকুৱা এটা পৰিস্থিতি যে হয়তো গোটেই অসমবাসী বটকুৰ সকলো নাম ক'ব নোৱাৰিব ময়ো ক'ব নোৱাৰিম যে 16 জনৰ কাৰ কাৰ টিকেট কাটা গ'ল ঠিক না কিন্তু মোৰ টিকেট কাটা গৈছে আজি এইটো চৰ্চাৰ বিষয় হৈ গ'ল But also, who was it? He took an emoy Mane Gute or Hombakis or Dazona. The more could but no could but Teloga Monot Kibata, Stan, Bonavo Parisu. A Hindu ideology to us, Hindu ideology, Hindu astrology to ideology. He to ideology, Apunikim have BJP Kiman in like a high And political to খুব unpredictable বস্তু এটা সো আজি ধৰিলক মই আপোনাৰ হিন্দু আইডিওলজি ধৰি হল সমৰ্থন কৰি পলাই ভোট দিছো আজি 10 বছৰ পিছত নিদিবও পাৰো তাৰ মানে স্যাচুরেশন বুলা বস্তু এটা আছে মানে চাহ কাপত যদি আপুনি চেনি মিলাই থাকে one point of time চাহত আৰু চেনি গুল নাখায় সো যেতিয়া লগে হিন্দু সুৰক্ষিত নহয় ভাৰতবৰ্ষত তেতিয়া লগে বিজেপিক ৰাখিব লাগিব তাৰ বিষয় বেলেগ কথা অসমত হিন্দু সুৰক্ষিত হয় এটা ভাৰতবৰ্ষতে সুৰক্ষিত নহয় কাৰণ আপুনি নিশ্চয় গম পাইছে ইতিমধ্যে যে আমি চাইনাতকৈ অধিক আমাৰ পপুলেশন হৈ গৈছে তাৰ আৰু আমি ক্ৰস কৰি গৈছো তাৰ কাৰণ মূল কাৰণ হৈছে যে মুসলিম পপুলেশন ইমান বাঢ়ি গৈছে ইমান স্পীডত যে তেওঁলোকৰ বৃদ্ধিৰ কাৰণে আজি ভাৰতবৰ্ষ চাইনাকো আমি পিছত ৰাখি পেলাই আগুৱাই গৈছো আপুনি অসমৰ ইমুৰে মুৰে ঘূৰি ফুৰে এই আমাৰ অসমত পপুলেশনটো ক'ত বাঢ়িছে বুলি ভাবে আপুনি সব Definitely, আমাৰ অসমত সৰঞ্চল লোৱাৰ আসাম মিডল আসাম হেবিলাকত বাঢ়িছে আৰু খালি পপুলেশন গ্ৰোথ হৈছে না ইনফিল্ট্ৰেশনৰ কাৰণে ইনফিল্ট্ৰেশনও হৈ আছে ইনফিল্ট্ৰেশন डेफिनेटলি হৈ আছে নাটো ইমান মানুহ কৰ পৰা আহিব মই নিজে দেখা পাওঁ যে এয়াৰপৰ্টত গলে ৰেলৱে ষ্টেচনত গলে আমাৰ হোজাইৰ পৰা দুটা বাস আপোনাৰ কেৰালা লৈ যায় And 100% Bangladeshi Muslims bhori bhori go ase. Passenger gari. Passenger bus. Passenger bus. Weekly service. Weekly service. Itia kotha to hol ki aji Bharatborshot jodi ei prakare jodi Bangladeshi Muslims provesh kori ase. So Bharatborshot to eta dhamar Assomor pora apuni sokol ji katha koise Bangladeshi Muslims tekhathokol Assomor pora goi bahirot অন্য অন্য রাজ্যত গবলে সিটা আছে নর্থ ইস্ট পৰা হুমাটো খুব সহজ বেঙ্গলৰ পৰা হুমাই তো হুমাই আছে আমাৰ নৰ্থ ইস্ট পৰা হুমাই আছে অসমত মানে তেওঁলোকৰ হৈছে বেস ক্যাম্প ইয়াত আহি পেলাই কোনোবা এটা মসজিদত বা মুসাফিৰখানা থাকিবা তেওঁলোকে ট্ৰেনিংটো পাই যায় তেওঁলোকে এক্লিমেটাইজ কৰে কোতবা তেওঁলোকে অসমীয়া হৈ যায় কোতবা বেঙ্গলত গলে বঙালী হৈ যায় কোতবা ইউপিত গলে ইউপিআইট হৈ যায় কিন্তু তেওঁলোকে এটা মূল জায়গা বিচাৰি লয় আৰু অসমত অলৰেডি এটা ক্ৰাইসিস হৈ গৈছে যে এনআৰসি হোৱাৰ পিছত বহুত মানুহ নাম অন্তৰ্ভুক্ত হৈ গ'ল সেই মানুহখিনি এটা এক্সট্ৰা এডভান্টেজ পাই গ'ল এই মানুহখিনি এতিয়া তেওঁলোকে প্ৰৱেশ কৰি আছে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত আৰু তেওঁলোকে যেটো গ্যাপ ক্ৰিয়েট কৰি আছে সেই গ্যাপত কিন্তু আকৌ পিছফালৰ পৰা মানুহ হুমাই আছে তেই কাৰণে অসমৰ লগত কিন্তু গুটে ভাৰতবৰ্ষ আজি কিন্তু এটা ডাঙৰ মানে সিকিউৰিটি থ্ৰেট আহি গৈছে বাংলাদেশী মুছলমানসকলৰ পৰা এনআরসি খন কেতিয়াবা দেখি আপুনি ভাবিছে মানে আপুনি কি ভাবে এনআরসি খনে কেতিয়াবা মানে সম্পূৰ্ণভাৱে আমি যেটো বিচাৰিছিল তেনকুৱা এখন এনআরসি পাম নে নাপাম এতিয়া লগেটো মই ভাবো যে শুদ্ধ এনআরসি তো হোৱা নাই যেতিয়া 80 লাখ মানুহ নাম কৰ্তন হ'ব তেতিয়া মই গম পাম যে মানে শুদ্ধ এনআৰসি আমি পাইছো 80 লাখ মানুহৰ নাম কেনেকৈ কৰ্তন হ'ব কেনেকৈ আইডেন্টিফাই কৰিব এটো এতিয়া যিখিনি এনআৰসি বনোৱা হৈছে এই এনআৰসি যিখিনি মানুহ নাম বাদ পৰিছে সেইখিনি নামও ভৰাই লব লাগে ভৰাই পেলাই তাক এনপিআৰ হিচাপে ঘোষণা কৰিব লাগে ন্যাশনাল পপুলেশন ৰেজিস্টাৰ তাতে ফৰেনাৰৰ নাম থাকে সিটিজেনৰ নাম থাকে তো বোথ ফৰেনাৰ আৰু সিটিজেনৰ নাম লৈ পেলাই হয় ন্যাশনাল পপুলেশন ৰেজিস্টাৰ ভাৰতবৰ্ষত যেতিয়া এনআৰসি হ'ব গোটেই ভাৰতবৰ্ষৰ লগত এই এনপিআৰৰ পৰা আইডেন্টিফাই কৰি NRC to বনাব লাগে NRC to গুটে ভাৰতবৰ্ষ জিমান হুনকালে পাৰে কৰিব লাগে মই এটু গম পোৱা নাই যে কিয় কৰা নাই গুটে ভাৰতবৰ্ষ তানে এটা স্ট্যান্ডাৰ্ডাইজ কৰি লব লাগে আজি মানে সব কৰোনাৰ পিছত ইমান মুসলিম মানুহ কেৰালা তামিলনাডু গুজৰাট মহাৰাষ্ট্ৰ দিল্লীৰ পৰা উভতি আহিলে আহি পেলা তেওঁলোকে নতুন নতুন বজাৰ বনাই লৈছে আপুনি যদি হুজাইত যায় আপুনি সব যে এই কৰোনাৰ পিছত কমসে কম মূৰ চকুত মানে আপুনি গুৱাহাটীৰ পৰা যদি হাইৱে দি যায় কমসে তিনটা নতুন ডাঙৰ ডাঙৰ বজাৰ ডেভেলপ হৈ গ'ল ডাঙৰ ডাঙৰ বজাৰ কোন হয় মানুহবিলাক কোনো না জানে কোৰ পৰা আহিলে কেনে কৰিলে মাটি বিক্ৰী চলি আছে মানে মানে তাতে মুছলমান নিজৰ মানুহ ইনভলভ আছে কাৰণ তেওঁলোকে পইচা লৈ পেলাই তেওঁলোকক দি আছে মাটিবিলাক এই কাৰণে হাজাৰ হাজাৰ মানুহ হুমাই আছে কিন্তু সমষ্টি বাইজ আৰু মানুহবিলাক কি কৈছে মাইগ্ৰেট কৰি আছে ইলেক্ট্ৰেল মাইগ্ৰেট কাৰণ ধৰক ধুবৰীত আপোনাৰ ধৰক 2 লাখ ভোটাৰ আছে ধৰক 2 লাখ ভোটাৰত হয়তো তেওঁলোকৰ এক্সেস ভোটাৰ 50000 আছে এই 50000 মানুহ তেওঁলোকে বেলেগ সমষ্টিবিলাকত পঠাই দি আছে তাতে গৈ ভাড়া ঘৰ দেখাই পেলাই তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰিছে ভোটাৰ লিষ্টত তেই কাৰণে তেওঁ তাৰো ভোটাৰ হৈ যাব ধুবৰীৰ পৰা আহি পেলাই হুজাই ভোটাৰ হৈ যাব ধুবৰীৰ পৰা আহি পেলাই নগৰ ভোটাৰ হৈ যাব মানে কথাটো হ'ল যে অসম এতিয়া বৰ্তমানে পইণ্ট অফ নো ৰিটাৰ্ণত আছে নেকি এই মুহূৰ্তত Point of no return. I mean, almost go paisu. Aham, Bortoman point of no return. As I mean, aru kotha patim. Is a special dali to my common to this hundred common kakola hiboko. This habo the a to assault kuni anza bule kobo parik into anza to dali. So dali kuni eta anza or eight way as the amikam. That is some video to issue or homo. My problem colocona hunkali him can't it to bonaise. খায়ু সব লাগিব চল হিখিনি খাওতে খাওতে বাকিখিনি কথা পাতিম কাৰণ আৰু বহু কথা আছে কলকনে যাব ইন্টাৰেস্টিং মানুহ এজন আছে ইন্টাৰেস্টিং পাকঘৰত আছো আৰু আপোনালোকে চাই আছে পলিটিক্যাল পাকঘৰ কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টিল নিৰ্মাণৰ মানদণ্ড বিভিন্ন জনে বিশ্বৰ কল্যাণৰ ক্ষেত্ৰত চিৰঞ্জীৱ বেজবৰুৱাৰ এই উদ্ভাৱনে এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব বুলি আশা কৰা হৈছে কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আম খাওক আম পইচা নাই চিন্তা নাই যদি পয়সা নাই কিস্তি কিস্তি কই হুধাওক আমর দাম আম ইনস্টলমেন্টত কিনার সুযোগ দি সরসা লৈ আইছে মহাৰাষ্ট্ৰৰ পুনে এগৰাকী ব্যৱসায়ী মাহেকিয়া ইনস্টলমেন্টত আম কিনাৰ সুযোগ দিয়া এটা ব্যৱসায়ী প্ৰতিষ্ঠানৰ সত্তাধিকাৰী গৌৰৱ সানস নামৰ ব্যক্তিজনে কলে তো মতলব মোবাইল আৰু টিভি বিবি সগজৰ মিলু शकतो যদি টিভি ৰেফ্ৰিজাৰেটৰ এসি আদি ইনস্টলমেন্টত কিনিব পাৰি তেন্তে আম ইনস্টলমেন্টত কিনিব কিয় নোৱাৰি কি লোকনা আম্বা খাইলা পইচা নাই তা এডভান্স মতে কইছে দিতিলে মহাৰাষ্ট্ৰৰ কোংকন ক্ষেত্ৰৰ দেৱগৰ আৰু ৰত্নাগিৰি এলেকাৰ আলফানসো বা হাপুস নামৰ আমবিত আটাইতকৈ ভাল আম বুলি গণ্য কৰি আহিছে অঞ্চলটোৰ ৰাইজে আৰু এই আম এতিয়া 800 পৰা 1300 টকা প্ৰতি ডজন দৰত বিক্ৰী হৈ আহিছে কৰো शकता का তে মনলে হা কিন্তু দাম বেছি হোৱা বাবে আম খোৱাৰ পৰা বঞ্চিত হ'ব বুলি ভাবি ব্যৱসায়ী গৰাকীয়ে লৈছে এই পদক্ষেপ জানিলে বাবা আমচি মেচিন ব্যৱসায়ীজনৰ মতে ইনস্টলমেন্টত আম কিনাৰ এই প্ৰক্ৰিয়া একেবাৰে টিভি মোবাইল আদি কিনাৰ দৰেই গ্ৰাহকে ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰিব আৰু সেই হিচাপত 3 6 বা 12 মাহৰ বাবে ইনস্টলমেন্টত পৰিশোধ কৰিব পাৰিব আমৰ দাম পিছে বৰ্তমান এই সেৱা পুনেতে উপলব্ধ হৈছে অটো অসিৰে পুনৰ এই ব্যৱসায়িক অনুকৰণ কৰিব আনন ব্যৱসায়ীও এচডিএফসি वाले ইয়ালে তেনি জাগিছে নিউজ 8 কলা চাউলৰ পিঠা আৰু নাৰিকলৰ লাৰু বৰ পিঠাৰ সোৱাদ ললে সংগীতা বিজলানিয়ে ये खाना चाहिए ब्लैक राइस वाइट राइस या अंदर तिल है तिल पिठा बोलते हैं इसको मीठा है हां मीठा है जैसे चावल की रोटी होती है हां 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 माय मम मेक्स द चावल की रोटी हां খনিপরে অভিনেত্রী গৰাকী উপস্থিত হয় বেলতলাৰ বৈশিষ্ট্যপুৰত অসমৰ প্ৰসিদ্ধ ফ্যাশন ডিজাইনাৰ সংযুক্ত দত্তই ফ্যাশন জগতত 10 বছৰ সম্পূৰ্ণ কৰা উপলক্ষে আয়োজিত বৰ্ষপতি অনুষ্ঠানৰ মূল আকৰ্ষণ আছিল বলিউডৰ সংগীতা বিজলানী অসমৰ হস্ততাঁত আৰু বস্ত্ৰ শিল্পক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত অহৰ্নিশে কাম কৰি অহা সংযুক্ত দত্তক প্ৰশংসা কৰিলে বলিউড অভিনেত্ৰী গৰাকীয়ে बहुत ब्यूटीफुल है आसाम का सिल्क और इनके जो काम है मैंने अभी साड़ीज देखे अंदर इतने ब्यूटीफुल है मुझे लगता है सब पहन लूं तो मुझे एक गिफ्ट मिला है एक ही गिफ्ट मिला है अभी के लिए ब्यूटीफुल स्वागतम आपलोके साय আছে पॉलिटिकल পাকঘৰ আৰু আমি বৰ্তমান আছো শিলাদিত্য দেৱদাঙৰীয়া তেখেতৰ পাকঘৰত আৰু আজি তেখেতে এটা পলিটিकल ডালি বনাইছে কোনেদি প্রায় প্রস্তুত দাদা ন খাইও চাব লাগিব অকল ভাল ভাল বুলি কৈ থাকিলে তো নহব ভাল নে বেয়া থ্যাংক ইউ সো সো মাচ থ্যাংক ইউ সো সো মাচ এটো মোর ময়ো চাও বাৰু না আপুনিও খাওক এয়া হল কোনি আঞ্জা ডালি দি ৰহৰ ডালি আৰু কোনি আঞ্জা প্ৰথমে খাইম তাৰ পিছত পলিটিকলৰ কথা পাতিম কিনি কোৱানো মজা হইছে বুঝছে অকমান পুদিনা চাটনি আৰ ভাত আৰ লগতে এনেকুৱাটা গৰম দিনত নেমু অকন চেপি লৈ ইয়াত কাৰো কোনো লাগে কেনেকুৱা পাইছে নিজে কেনেকুৱা পাইছে আপোনাৰ কথা বলছুন কেনে পাইছে ভাল পাইছে ভাল লাগিছে অলপ তো জ্বলিছে অকন পুৰিছে হয়তো এটা অলপ জ্বলাৰ পিছতো ভাল পাইছে হয় আমাৰ ৰাইজে মোৰ কথাখিনি ভাল পায় হয় কিছুমান মানুহে কয় যে মই বলে জ্বলাও কথা কলে জ্বলাও কিন্তু অসমৰ মানুহ এখানে বিবেচনা কৰি দেখিছে যে হসা কথা কৈ আছো অসমৰ ছাত্ৰত কৈ আছো জ্বলিলেও কিছুমান মানুহ কাৰণে জ্বলিছে কিন্তু হসা কথা জ্বলা মানুহখিনি এটা আপোনাৰ এগেইনষ্টত কেছও দিছে এটা সময়ত পৰিষদত আপোনাৰ এগেইনষ্টত কেছও দিছে এটা সময়ত 119 টা না 22 টা কেছ হৈ গৈছিল এটা সকে অলপ কমি আহিছে আৰু যাব লগা হয়নি কেতিয়াবা কোৰ্টত যাব লগা নহয় মানে যুক্তিহীন কেছ কেছ দিলেই যে যাব লাগিব কথা নহয়তো তার যুক্তি থাকিব লাগিব তার ধারাটো চাব লাগিব এনেই তেও মনৰ আপোনালোকো কিন্তু কেছ দি ফুৰে আজিকালি মই তো কেছ দিয়া নাই না পাৰ্টি কৈছো মই ক'ব নোৱাৰো কিন্তু মই কাৰো ওপৰত কেছ নিদিও কাৰণ যুক্তি ভিত্তি যদি কিবা কথা কৈছো আৰু কাৰবাৰ ভাল লাগা নাই কাৰবাৰ মনত জ্বলিছে তেও গৈ কেছ দিছে সেইটো তেও ব্যক্তিগত কথা কিন্তু আইনত তো মই একো বেয়া কথা কোৱা নাই আমি মানে চাইনাৰ বিৰুদ্ধে কথা ক'ব পাৰো তেতে আমি বাংলাদেশৰ বিষয়ে পাকিস্তানৰ বিষয়ে কত কিয় ক'ব নোৱাৰিম তেতে বাংলাদেশী মুসলমান বুলি ক'লে কিছুমান মানুহৰ গাত কিয় জ্বলে তেওঁ যদি প্ৰকৃত ভাৰতীয় তেওঁ যদি প্ৰকৃত অসমীয়া তেতেলে বাংলাদেশী মুসলমান ক'লে তেওঁৰ গাত কিয় জ্বলিব তাৰমানে কতবাতটো গণ্ডগোল আছে আমি তেনেকৈ আইডেন্টিফাই কৰোটো যি সকলে ফেচবুকত বা ডিফাৰেন্ট ছ'চিয়েল মিডিয়াত তেওঁলোকে যে মানে এডভোকেসি কৰি থাকে বাংলাদেশী মুসলমান সকলক মোক দিটো গালিগালাজ কই থাকে কেস দি থাকে তারপর তেওলকে डायरेक्टली ইনভলভড উইথ দোজ সেকশন অফ পিপল আদারওয়াইজ তেওন কাট কিও লাগিব লাগে এইখিনি কথা মানুহে এতি বুঝি পাইছে অসমীয়া মানুহ বুঝি পাইছে যে উই আর ইন আ ক্রাইসিস আৰু এই ক্ৰাইসিসৰ পৰা আমি উলাব লাগিব জেনে হলে উলাব লাগিব নটো তো শেষ হৈ যাব আতিৰকে উলাবলৈ হলে সিদ্ধান্ত দেব আকো আনি মোৰ দৰকাৰ নাই পজিশন এটা দিব লাগিব মই অকলে এনেকে ফাইট কৰিব পাৰিম মই তো হজাগতা হে কৰি আছো মই তো একো কৰা নাই আচ্ছা আপুনি বিচাৰিছিলে যে প্ৰতীক হাজেলাৰ এৰেষ্ট হোক এতিয়া লাগে না এৰেষ্ট হ'ব প্ৰতীক হাজেলা কিয় এৰেষ্ট নহব বিআৰএস তো ললে বিআৰএস বিআৰএস তো আৰু ভাল এটা তো গৱৰ্ণমেণ্ট সাৰ্ভেন্ট নহয় এটা তো এৰেষ্ট কৰিব এটা সিভিলিয়ান হয় এটা এটা আৰু ভালকৈ এৰেষ্ট কৰিব পাৰে এটা ভুল কাম কৰিছে এটা এটা আগতে ফাইট কৰি ল'ব লাগিছিল তাৰ পিছত বিআৰএস ল'ব লাগিছিল কিমান মান পইচা বনাব পাৰে সব মোৰ যেটো ধাৰণা একো নহলেও কমসে কম 250 to 300 crores ঘটলা আছে আপনার এনআরসি আপনার যেটা টিকেট দিয়া নহইছিল তেতিয়া আপনি কইছিলে যে মই পুরোনা বিজেপি হওয়ার কারণে মই টিকেট নাই পোৱা আই হ্যাভ বিন কিকড আউট অফ দ্য পাৰ্টি দ্যাট ওয়াজ হোয়াট ইওৰ স্টেটমেন্ট ওয়াজ না মোৰ প্ৰশ্নটো হে নহয় মোৰ প্ৰশ্নটো হল যি কইছিলে হে সময়ত কইছিলে হে সময়ত politically চিন্তাবলী কথা কৈছিলে নে আবেগদাই কথাটো কৈছিলে কথাখিনি আবেগক কৈছিল কিন্তু মই পুরোনা কার্যকর্তা হওয়ার বাবে মোক যে মারিছে এটো নহয় কারণ মোক মারা মানুহ পুরোনাই আছিল আর এতিয়াও জনে ক্যান্ডিডেট পাইছে তাতে তেও পুরোনা মানুহে হয় এই কারণে আপনি কৈছিলে কিন্তু যে বিকজ আই এম ভেরি ওল্ড বিজেপি হেতু কারণে মই কৈছো যে আই হ্যাভ বিন কিকড আউট ফ্রম দি পার্টি হেতু হয় মোক তো এক প্রকার কি হে সময়তে কিক আউট কইলে মোৰ অপরাধটো কি আছিল মই যদি কোটবাত বলে রেপ কেছত ফসি আছো মোক টিকেট দিয়া নাই বেলেগ কথা আছিল মই কোটবাত বলে মার্ডার কেছত ফসি আছো মোক টিকেট দিয়া নাই বেলেগ কথা হলে হয় মই বলে কোটি কোটি টাকা মনে তাতে খাই দিলো একে উন্নয়ন কৰা নাই মোক টিকেট দিয়া নাই হেতু হ'ব নোৱাৰে কাৰণ মোৰ 5 বছৰৰ কালত তাতে আমি 200 বেডেড হস্পিটাল পাইছো তিনটা আমাৰ ফ্লাইওভাৰ আমি তাতে বনাব পাৰিছো আপোনাৰ ইউনিভাৰ্সিটি হৈছে তাত আপোনাৰ 80% মেজৰ ৰাস্তাৰ কাম হৈ গ'ল আপনি যদি হোজাই লঙ্কা যায় আপনি ভাবো যে কমসে কম হাজারের উপর তো মূল ফাউন্ডেশন স্টোন বিলাক দেখা পাবো আর কাম বিলাক কমপ্লিট হই যোৱা তো এই কাৰণে কাম নকৰা কাৰণে তো মোৰ টিকেট কাটা নাই তো মোৰ টিকেটটো কাটিলে বহুত কথা কোন হোজাইত ম্যাক্সিমাম কাম বদৰুদ্দিন আজমল হে কৰা হাম হস্পিটালৰ পৰা লৈ পেলাই বাই এডুকেশনাল হে নে হিপলা প্ৰাইভেট সব মই তো প্ৰাইভেট কোম্পানী বনোৱা নাই আগৰ মন্ত্ৰী যি সকল তেওঁ আছিলে তেওঁ নিজৰ প্ৰাইভেট হস্পিটাল বনালে আজমল সাহেবে তাতে প্ৰাইভেট হসপিটাল বনালে প্ৰাইভেট মানে তাৰ নিজৰ টকাও নহয় এই ভিকাত তেওঁ আৰবৰ পৰা আনে আনি পেলে তাতে হসপিটাল বনায় আৰু বনাই পেলে তেওঁ যেটো মানে ৰাজ প্ৰসাদ বনাইছে তাত ঠিকখিনি এইবিলাক প্ৰাইভেট মোৰ কি বনাইছো মই তো কোনো বিজনেসও কৰা নাই না পেট্রোল পাম্প বনাইছো নে গ্যাস এজেন্সি লৈছো নে কিবা কোটবা টেন্ডার মাৰিছো মোৰ কোনো ৰিলেটিভ মোৰ কোনো পৰিয়ালৰ মানুহ কতটো একো টেন্ডাৰ সেন্ডাৰ বাকি সকলে কৰা নাই গৰি আছে বাকি সকল আজমল সাহেবৰ যে নাম ললে তেলক তো এটা খানদানি ব্যৱস্থা চলাই গৈ আছে এটা তো আগৰ পৰাই আছে তেখেতৰ ৰাজনীতি আগৰ পৰাই এই ব্যৱস্থা আছে সব তেওঁৰ ব্যৱস্থাটো হৈছে বেসিক্যালি এই আৰবৰ পৰা আনা পইচা কথাটো বুঝছ না এতিয়া এই তেওঁ এস্টাবলিশ কৰি পেলাই তেওঁলোকৰ এজেন্ডা কি হৈছে তেওঁলোকৰ এজেন্ডা হৈছে যে এই যে বাংলাদেশী মুসলিম বিলাক আহি আছে তেওঁলোকক মানে এক প্ৰকাৰে ধৰি মেলি তেওঁলোকে ইন্ডিয়ান বনোৱা তেওঁলোকক কেনেকে উকিল বনাব পাৰে কেনেকে সাংবাদিক বনাব পাৰে কেনেকে ইঞ্জিনিয়াৰ ডাক্তৰ বনাব পাৰে কেনেকে আইএস অফিসাৰ কেনেকে ডিফেন্স কেনেকে পুলিশ ধমাব পাৰে পৰে এন্টায়াৰ সিস্টেমটো কেনেকে তেওঁলোকে কবজা কৰিব পাৰে হেই চিন্তা আপোনালোকৰ সৰকাৰখন নতুন কৈছে যে হে সকল মানুহ ডক্টৰ ইঞ্জিনিয়াৰ হ'ব লাগে মাদ্ৰাছা শিক্ষা ল'ব নালাগে আধুনিক শিক্ষা হ'ব লাগে আৰু হেই সৰল লৰাছলিও ডক্টৰ ইঞ্জিনিয়াৰ হ'ব লাগে তাত আপত্তি আপোনালোকে দেখোন কৈছে এটো ভাল কথা কিন্তু আপোনালোকে কৈছে আকো আজি আপুনি তাৰ বিৰুদ্ধ কৰে এটো ভাল কথা ডক্টৰ ইঞ্জিনিয়াৰ মানে আপনি মেডিকেল কলেজ তো বনোৱা নাই সুপাৰ 30 তে সুপাৰ 48 তেওঁলোকে যেটো বনাই আছে তেওঁলোকৰ টাৰ্গেট বিলাক বেলেগ তেওঁলোকৰ টাৰ্গেট হৈছে যে এটো কেটামান মানে হাতিৰ দাঁত জেনেকে দেখাব কাৰণে এটা আৰু খাব কাৰণে বেলেগ তেওঁলোকে কেটামান লৰাছৱালি আচ্ছা মই আপোনাক এনেই খুৰু যে আপনি বদৰুদ্দিন আজমলৰ লগত ভুই চাপানি খাইছেন না হয় খাইছো মানে মোৰ ঘৰটো আহিছিল যেতিয়া মই বিধায়ক আছিল এবাৰ তেতিয়া মনত সেই ভাবটো থাকেন না এই সব মানুহ হিচাপে তো তেনেকে ভাব নাথাকে আমি অকল ৰাজনীতি সীমিত সব ৰাজনীতিটো নহয় এটা কথা কি জানা নাই যি সকল প্ৰাকৃত সনাতন ধৰ্মত বিশ্বাস কৰে নিজক হিন্দু বুলি ভাবে Hey Hindujon by Hey Hamatani Dharma Biswas Kora Manujon, Ejon Manhur Proti Ketao Onnay Koribo Noare. Aru Hey Hisabe Moyo Noaru. Moi Jano Je Ejon Musalman Manur Bhuk Lagile Teo Khadya Dibo Lagibo. Ejon Dukhiya Manur Teo Teo Jitu Byabostha Pabo Lage Tokini Pabo Lagibo. Aru Heibhabe Moi Jeta Bidhayak Asilu, Moi Ketia Parthokyo Kora Nai Kintu Developmentor Khetro. Jodi Hindu area to Rasta Banaise Musalman area to Rasta Banaise. যদি হিন্দু পেশেন্টক মই মানে আমাৰ আসনিৰ পৰা পইচা দিছো যদি তেনে মুছলমান মানুহ যদি ক্যান্সাৰত ভুগিছে বা তেওঁলোকৰ ষ্টুডেন্ট ভাল ষ্টুডেন্ট যদি কিবা উচ্চ শিক্ষাৰ কাৰণে গৈছে তেওঁলোকৰ যেটো অনুদান দিব লাগে কিনে আমি দিছো এটো মই পাৰ্থক্য কৰা নাই মুছলমান সমুদায় কয় যে অসমত মুছলমানৰ ফাৰ্টিলিটি ৰেটটো কম হিন্দুতকে হেতু যদি মুছলমানে সকলে কৈছে তো ভাল কথা তাৰ মানে এটো এটা প্ৰমাণ হৈ গল যে এটা এক্সটাৰনাল এগ্ৰেশন চলি আছে তেতিয়া হলে এওঁলোকৰ মানে কথাটো আগতে স্থিৰতা লব লাগিব মুছলমান মানুহকলে যদি কৈছে যে তেওঁলোকৰ ফাৰ্টিলিটি ৰেট কম আৰু ইমান বৃদ্ধি পাইছে তাহলে তেওঁলোকে এটো একসেপ্ট কৰিব লাগিব যে বাংলাদেশী মুছলমান অসমত হুমাই আছে বা আছে তেওঁলোকে এটা প্ৰতিবাদ কিয় কৰে মই যেটা কওঁ যে বাংলাদেশী মুছলমানৰ ভোট পাই তেওঁলোকে জয়যুক্ত হৈছে মই যদি কওঁ যে বাংলাদেশী মুছলমানৰ উৎপাদত মানে আমি থাকিব পৰা নাই তেওঁলোকৰ গা কিয় জ্বলে তে একপিনে কৈ আছে ফাৰ্টিলিটি ৰেট কম আনপিনে কৈ আছে বাংলাদেশী মুছলমানটো নাই বুলি আচ্ছা আপুনি ৰাজনীতিটো বেসিক্যালি হিন্দু সনাতন ধৰ্মৰ ধৰ্মালম্বী যি সকল আছে হে সকলৰ ভিত্তিত কৰি আছে নে আপোনাৰ আসলতে ক্রস ভোট পাই আছে যে আপুনি যেহেতু আপুনি বাংলাদেশী মুছলমানক বেছি গালি পায় সো সনাতন ধৰ্মী সকলে বেছি আপোনাৰ প্ৰতি অনুগত্য বাহিছে বিকজ ইউ আৰ স্পিকিং দেয়াৰ ফিলিং আপুনি আসলতে পলিটিক্স টু ক্ৰিয়েট কৰিছে পলিটিক্স টু এটৱে হল যে 1991 ত আজিৰ পৰা 30 বছৰ 31 বছৰ আগত যেতিয়া বিজেপি যোগদান কৰিছিল তেতিয়া তো এই সমীকৰণ নাছিলে যে মই মুছলমানক শত্ৰু বনাব লাগিব আৰু হিন্দুক মিত্ৰ বনাব লাগিব the basic problem was the hindu were sufferer hindu শরণার্থী সকল তেনকে দুর্ভোগ ভুগি আছিল তাৰ পৰা কেনেকে তেনকে ত্ৰাণ পাব হে তাৰ এটা ব্যৱস্থা আৰু তাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টি একমাত্ৰ দল সেই সময়তে কাম কৰি আছিল এইকাৰণে আমি বিজেপি জয়েন কৰি যোগদান কৰিছিল নিজৰ পলিটিক্যাল কেৰিয়াৰ বনাবৰ কাৰণে যোগদান কৰা নাই আজিও গাত না লাগে কালি হয়তো টিকেট দিব নিদিব পাৰে হয়তো হ'ব পাৰে কিন্তু মোৰ গাত না লাগিব মোৰ এজেন্ডা ইজ ভেৰি ক্লিয়াৰ উই হ্যাভ টু সিকিউৰ হিন্দু পিপল ইন ইন্ডিয়া কাৰণ হিন্দু এটাও তেনেকে ফাইট কৰিব পৰা নাই যি প্ৰকাৰে মুছলিমৰ অগ্ৰগতি হৈছে যি প্ৰকাৰে তেওঁলোকে আমাৰ মাটি বাড়ি সব কাঢ়ি লৈছে আমাৰ সংস্কাৰ আমাৰ সংস্কৃতি ধ্বংস কৰি পেলাইছে এইখিনি যদি আমি ৰক্ষা কৰিব নোৱাৰো আমাৰ ল'ৰা ছোৱালীটো আৰু নোৱাৰিব আমাৰ ল'ৰা ছোৱালীটো ফেচবুক আৰু হোৱাটছআপত বহি থাকে তেলকে তো বাইৰে যাব নোৱাৰিব তেলকে তো ৰাজপথত গৈ সংগ্ৰাম কৰিব নোৱাৰিব আমাৰ লাস্ট জেনাৰেশন বুলি ক'ব পাৰে যি সকলে আমি এটা ৰাজপথত গৈ অলপ অলপ কাজিয়া কৰিব আমাৰ ইয়াৰ বুৰঞ্জী কিতাপবোৰৰ মানে চ্যাপ্টাৰ্ছবোৰ হলনি কৰিবলৈ সময় হৈছে নেকি হসা কথা ক'ব গলে চেঞ্জ কৰিব লাগে নহলে কি হ'ব মিছা কথাটো এতিয়া হসা বুলি হৈ গল আৰু হসা কথাখিনি লুকাই থোৱা হ'ব ভাৰতবৰ্ষৰ ইতিহাস কেতিয়া কবৰখানাৰ ইতিহাস হ'ব নোৱাৰে না মাজমহল ভাৰতবৰ্ষৰ ইতিহাস হ'ব নোৱাৰে আপনাৰ হুমায়ুন টোম সফদৰজং টোম এইবিলাক মানে শেৰশা সুৰিৰ এই খাম্বা এইবিলাক মানে ভাৰতবৰ্ষৰ ইতিহাস হ'ব নোৱাৰে ভাৰতবৰ্ষৰ ইতিহাস জানিব হলে ৰামায়ণ মহাভাৰত গীতাৰ পৰা আৰম্ভ কৰিব লাগিব এইটো হল ভাৰতবৰ্ষৰ সংস্কৃতি সংস্কাৰ আজি কেজন মানুহ জানে যে সিন্ধু দৰ্শন যাত্ৰা যাব লাগে বুলি আমাৰ যদি আমি কওঁ যে ইন্দাস ভ্যালি সিভিলাইজেশন বা সিন্ধু সভ্যতা বুলি যেটো আমি কওঁ তাৰ যেটো উৎপত্তি তাৰ যেটো পৰা জন্ম সেই স্থানত কেজন মানুহ যায় এটা লে লদাখত আপোনাৰ প্ৰত্যেক বছৰ জুন মাহত আপোনাৰ হিমালয় পৰিবাৰৰ পৰা তাতে সিন্ধু দৰ্শন যাত্ৰাটো হয় গোটেই ভাৰত মানুহ যাব লাগে তা জানিব লাগিব যে কেনেকে আমাৰ মানে সিভিলাইজেশনৰ জন্ম হৈছে আমি খালি কবৰস্থান লৈ ব্যস্ত হৈ আছো দিল্লী গলে কবৰস্থান আগ্ৰা গলে কবৰস্থান যত যাব খালি কবৰস্থান এটো আমাৰ সভ্যতা হ'ব নোৱাৰে সংস্কাৰ হ'ব নোৱাৰে আপুনিও ভাবেনি বাৰু তাজমহলটো নাইকিয়া কৰি দিব লাগে সব Property হিসাবে তো নাইকিয়া কৰিব নালাগে এটো এটা বেলেগ কথা কিন্তু তাজমহল চাইলে যে এটা যে সিম্বল অফ লাভ হেতু হ'ব নোৱাৰে কাৰণ ইট ইজ নট এ সিম্বল অফ লাভ ইট ইজ এ গ্রেভিয়ার্ড এটা ধুনিয়া গ্রেভিয়ার্ড ঠিক আছে না এটা মই দুবাইত গৈছো তাতে আপোনাৰ কি বুলি কয় এই আবু ধাবি গৈছো তাতে বহুত ধুনিয়া এটা মসজিদ বনাইছে মই সেই মসজিদত গৈছো চাই আহিছো তাতে গলে যে ভিতৰত গলে যে মই নামাজ পঢ়িব লাগিব এটো কথা নহয় কিন্তু এটা ধুনিয়া বিল্ডিং বনাইছে তাজমহল প্ৰেমৰ প্ৰতীক নহয় একদম নহয় মমতা এই মমতাজক কি প্ৰেম কৰি পেলে তেওঁ এখন কবৰস্থান বনাইছিল নেকি তাৰপিছত আৰু বহুত বিয়া পাতিছে মমতাজৰ নিজৰ ভণ্ডিক পিছতে বিয়া পাতি লৈছে মমতাজক কিমানবাৰ তেও মানে গৰ্ব ধাৰণ কৰিব লগিয়া হলে কিনা আমি সকলোৱে জানো এই কাৰণে সাজাহানৰ যেটো ক্যাৰেক্টাৰ এটা সবে জানে এই কাৰণে এবেলা মিছা কথা আৰ 10000 লেবাৰৰ হাত কাটি পেলায় এই তাজমহলৰ জন্ম এটা আমি কেটাও শিলালিপি কৰিব নোৱাৰো হয় এই মানে ঘামি থকা সময়ত সেই গামোছাখনৰ কথা মনত পৰে সো সেই যে গামোছাত আপুনিও আছিল গামোছাখন পিন্ধাত আজি দিনত ভাবেনে মানে ভুল হৈছিল সাওক এইটো গামোছা বুলি যদি ধরে তেতিয়া হলে তো বেলেগ কথা কিন্তু এটো এটা গামোছা নাছিল এটো এটা প্রতীক চিহ্ন মানে গামোছাখনে ব্যৱহাৰ কৰিছে গামোছাখন কাটা হৈছিল না হেতু আকো টেকনিক্যাল ভুল এটা এটো ট্রেইলারে ভুল কৰিছে এটো তো উদ্দেশ্যপূর্ণ নহয় উদ্দেশ্য আপোনালোকে জনা শুনা মানুহ এতিয়া বহুত মানুহে এটো নিবিচাৰে যে বঙালী অসমীয়া সমাজৰ লগত মিলি পেলা থাকক কিন্তু বঙালী মানুহসকলে কিন্তু অসমৰ যিখিনি বঙালী বা বিশেষকে ব্ৰহ্মপুত্ৰ ভেলিৰ যিসকল বঙালী মানুহ আছে তেলকে কিন্তু বৃহত্তৰ অসমীয়া সমাজৰ এটা অংশীদাৰ হৈ থাকিব বিচাৰে বৰাকৰ সকলে নিবিচাৰে নেকি বৰাকৰ মানে মেজৰ সেকশনটো বিচাৰে কিছুমান মানুহ আছে হয়তো মানে তেলকৰ হয়তো কিছুমান ৰিজাৰ্ভেশন আছে আমি কেতিয়াবা কেতিয়াবা শুনো আৰু এইবিলাকৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰো কিন্তু ইন এ লাৰ্জাৰ মানে ফৰাম বঙালী মানুহ অসমীয়া মানুহৰ লগত বাস কৰিব বিচাৰে কিন্তু বিগত 60 বছৰ 70 বছৰ আমি দেখা পাইছো যে থার্ড পার্টি থার্ড ফোর্স এই অসমীয়া বঙালী মিলিত হ'ব নিদিয়ে কোন হে থার্ড ফোর্স এটো বাংলাদেশী মুসলমানসকলে তেওঁলোকৰ নিজৰ ৰাস্তা বনাব কাৰণে তেওঁলোকৰ মানে জিলাবিলাক দখল কৰিব কাৰণে তেওঁলোকে বঙালী অসমীয়াৰ সংঘাত হদাই লগাই থৈ আহিছে এই গামোছা কনস্পিরেসিটোত হে থার্ড ফোর্স আছে ন্যাচারালি আপুনি হিচাপে জিবালাক মানলে কোনোবাই পিনিলে আপুনি আৰু থাৰ্ড ফোৰ্স তো পৰা আহিলে সক এতিয়া তেওঁলোকৰ এজেন্ডা হৈছে যে বঙালী আৰু অসমীয়া হিন্দুসকল যদি একেলগে অসমৰ স্বাৰ্থত কাম কৰে তেওঁলোকৰ তো অসুবিধা হ'ব আছু আন্দোলন হৈ গল ৰিক্সাৱালা পিটিলে লাভটো কোনে পালে লাভটো তো হে বাংলাদেশী মুছলমানহে পালে তেওঁ ৰিক্সাৱালা হলে এতিয়া আগতে গুৱাহাটী চহৰত আমি বিহাৰী ৰিক্সাৱালা দেখা পাওঁ ঠেলাৱালা বিহাৰী দেখা পাওঁ আন্দোলনৰ সময়ত তেওঁলোকে এনেকুৱা মাৰধৰ কৰি খেদিলে আজি গুটে বাংলাদেশীয়ে চলাই আছে অসমীয়া যুৱকে তো ৰিক্সা চলোৱা নাই ঠেলা চলোৱা নাই লাভটো কাৰ হৈছে আমাৰ ফাৰ্মাৰ সকলে কোনি বেপাৰী মুৰ্গী বেপাৰী আগৰ বেলেগ বেলেগ সম্প্ৰদায়ৰ মানুহ কাম কৰিছিল সব মাৰি খেদি দিলে আজি কোনে কৰি আছে সব বাংলাদেশী নিয়াই কৰি আছে গামোছাখনৰ ওপৰত কথা পাতি আছিল এটা গামোছাটো হল কি এটা প্ৰতীক চিহ্ন এটো হেদিনা আপুনি নিশ্চয় গম পাইছে যে এসেম্বলিটো ইয়াৰ ওপৰতে এটা প্ৰশ্ন উত্থাপন হৈছিল আৰু বিৰোধী দলে দলপতিয়ে এটো প্ৰশ্ন উত্থাপন কৰাৰ পিছতে জবাবো আহিছে যে এই গামোছাটো কোনো জিআই ট্যাগৰ উলংঘন কৰা নাই কাৰণ এটো গামোছাই নহয় এক নম্বৰ এটো এটা প্ৰতীক চিহ্ন এটা মেমেন্টো এই মেমেন্টোটো এটা বনোৱা হৈছে এটা ভাল উদ্দেশ্যৰে আধা ফলাটো গামোছা আছিল না আধা ফলাটো মানে এটো মানে ফুটবল মিস্টেক হৈছে এটো মিস্টেকটো তো এটো তো সবে স্বীকাৰ কৰিছে যে আধাটো কৰিব নালাগিছিল আপুনি সোশ্যাল মিডিয়াত অ্যাক্টিভ নে অলপ চলপ আছো ফেসবুকত কেতিয়াবা কিমান ফলোৱাৰ্স আছে না জানো মই দেখাও না তথাপি মই মানে কোনটো পোস্টত কেনেকুৱা ৰেসপন্স আহে গালি বেছি আহে তাৰ মানে মই যদি কিবা এটা পোস্ট দিও তাতে এই বাংলাদেশী মুসলমান বিলাক কিন্তু বহুত অ্যাক্টিভ তেওঁলোকৰ তো এটা মানে ডাঙৰ আৰু কি জানে না তেওঁলোকে কি কৰে শব্দ বেছি আমি যে কোন জিহাদি তেওঁলোকে খালি জিহাদি তেওঁলোকে ফেসবুক জিহাদিও হয় তেওঁলোকে সোশ্যাল মিডিয়া জিহাদি তেওঁলোকে গ্রুপস আছে তেওঁলোকে ফেক নেম কোনবাত অসমীয়া নাম লৈ লব কোনবাত বাঙালি নাম লৈ লব তাও বাঙালি নাম লৈ অসমীয়া গালি পাৰি দিব অসমীয়া নাম লৈ পেলে বাঙালি গালি পাৰি দিব তাছত দুজনৰ মাজতে কাজিয়াটো লাগি যায় এইবিলাকো কৰে তেওঁলোকে তাৰপৰে সব আপনি প্ৰোফাইল লকড তেওঁলোকৰ কি আছে আপনি যদি মোৰ ফেসবুকত কমেন্ট বিলাক কিবা পঢ়ে বা আপোনালোকৰ যদি যদি যেটা আপোনালোকে এটো পোস্ট কৰিব আপোনালোকে সাবসন মোৰ বিৰুদ্ধে কি কি কয় তেওঁলোকে তাৰ মানে আপোনাৰ যি ফেসবুক আছে তাত যি সকলে অ্যাক্টিভ হৈ আছে ফলোৱাৰ হিচাপে তাত অধিকাংশ কিন্তু মুসলিম ফলো নহয় তাৰ মানে আজিকালি তো সবে চাব পাৰে না মানে বাই লিংক টু মানে এটা তো পাবলিক হৈ যায় এটা পাবলিক ফৰাম এই কাৰণে মোৰ যিসকল ফলোৱাৰ বুলি নকওঁ মোৰ যিসকল বন্ধু আছে তেওঁলোকে হয়তো কিবা সংকোচ কৰে যে এই বাংলাদেশী মুছলমানৰ লগত কি তৰ্কাতৰ্কি কৰিব এই কাৰণে তেওঁলোকে চাই মেলি আৰু কমেন্ট নকৰে কিন্তু তেওঁলোকে অবদ্ধ নিচিনা কিন্তু কমেন্ট কৰি থাকে কিয় কৰি থাকে তেওঁলোকৰ তো বেছ নাই না ভৰিত তলৰ মাটি নাই তো এই কাৰণে যুক্তি তৰ্ক দেখাব বিচাৰে কিন্তু তেওঁলোকৰ সেই যুক্তি তৰ্কৰ কাম কৰা নাই মোক আজিলৈকে কিন্তু দবাব পৰা নাই কাৰণ মই যে কথাখিনি কৈছো যুক্তি তৰ্কত কৈ আছো তেওঁলোকে কি যুক্তি তৰ্ক দিব এনেকুৱাকে কথা পাতি গলে সম্ভবত কি জানি আজি ৰাতিও কম হৈ যাব তথাপিও যেহেতু আমাৰ এটা সময় গণ্ডিৰ ভিতৰত থাকিব লাগে হে গতিকে আৰু এই ডিসকাশনটো আগুৱাই লৈ নাযাও যেহেতু এই মোৰ বাতি মই প্ৰায় হেখে কৰিলো খালি কৰিলো খুব ভাল হৈছে আপুনি খাই থাকক আৰু জি সকলে সিলান্ত দেব ডাঙৰিয়া যে মেলে মিটিং এ সকলোতে দেখে তেখেতসকলে যদি কেতিয়াবা ঘৰলৈ আহে আৰু যদি খুব ব্যস্ততাৰ মাজত তেখেতে থাকে তেতিয়াও কিন্তু তেখেতক আপুনি ক'ব তেখেতে এনেকুৱা এটা পলিটিক্যাল দালি বনাই আপোনাক খুৱাব পাৰিব যেটো আপোনাক শক্তিও দিব আৰু খুৱালো দিব সেয়া আছিল পলিটিক্যাল পাকঘৰ চাই থকাৰ বাবে অশেষ ধন্যবাদ আৰু সিলান্তদেব আপুনি সময় উলিওৱাৰ বাবে বহুত বহুত ধন্যবাদ থ্যাংক ইউ সো মাচ জবল স্ট্ৰং নহয় মাইথান স্ট্ৰং মাইথান স্টিল নিৰ্মাণৰ মানদণ্ড News18 Network. हाथ का खाना होता है ना वैसे उनके मेहनत का ये एम्ब्रॉयडरी है मुझे बहुत अच्छा लग रहा है मैं एक्चुअली वो जो पूरा प्रोसेस था उन वो पहना